তাইবোৰ আৰু কলেজবোৰতো অসমীয়া ল'ৰা ছোৱালী এতিয়া দিল্লী বিশ্ববিদ্যালয়ৰ খোজ কাঢ়িব নাই আমাৰ সময়ত আঙুলিমূৰত গণিব পৰা এতিয়া মানে আৰু সিহঁতে তাৰ মানুহে বেয়া পোৱাৰ কাৰণো আছে আমি মানে দিল্লীখন পাই অধিকাৰ কৰি লোৱাৰ নিচিনা মানে এক প্ৰকাৰে ইয়াৰ ল'ৰা ছোৱালী গৈ আৰু শিক্ষা দীক্ষাৰে আৰু এইবোৰ মানে চাপ্ৰাচিৰ কাম কৰিবলৈ যোৱাৰ নিচিনা নহয় সম্পূৰ্ণ মানে মই দেখিছোঁ আমেৰিকাতো গৈ পেলাই চাওঁ যে অসমীয়া মানুহবোৰ মানে দৰমহা যদি তেওঁলোকে $10,000 পায় তাৰে $4,000 দি পেলাই ডাঙৰ এটা ঘৰ আজি ড্ৰয়িং ৰুম লিভিং ৰুম কিবা ৰুম তাৰ পাৰিলে টেবুল টেনিছ খেলা বৰ্ড এখনো বেছমেণ্টত ভৰাই লয় আৰু মই কাষৰটোত দেখোঁ যে অন্ধ্ৰপ্ৰদেশৰ 6টা মানুহ একেটা এপাৰ্টমেণ্টত সোমাই আছে মানে এই যে সংস্কৃতিৰ তাৰতম্যটো আমাৰ ৰাইজে দৰমহাৰ শতকৰা 50% দিও ডাহল বহল ধুনীয়াকৈ থাকিবলৈ ড্ৰয়িং ৰুম এটা কৰে মই ক'বলৈ নাপায় মোৰ সহকৰ্মী আইটিত কিছুমান আছে মানে অনা অসমীয়া তেওঁলোক মোৰ ইয়াত থকা হয়তো 2টা দশক হ'ল ড্ৰয়িং ৰুমলৈ যাওঁ যে মানে 2খন ফল্ডিং চেয়াৰ আৰু ট্ৰাংকটোৰ ওপৰত এখন মানে বেড কভাৰ পাৰি পেলাই সেইখন মানে তেওঁৰ মানে ড্ৰয়িং ৰুম কালচাৰেল ডিফাৰেঞ্চ মানে সেইকাৰণে মোৰ দুখ লাগে যে অসমৰ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ বিনিয়োগৰ যিবোৰ বস্তু তাত ইমানবোৰ চহকী বস্তু সোমাই আছে যে সেইবোৰে তেওঁলোকক ক'ৰবালৈ লৈ যাব পাৰে খালি শিক্ষা মানে আইআইটিত কোনো নবহে এই আঙুলিমূৰত গণিব পৰা কেইটামান ল'ৰা ছোৱালীয়ে নাই ইমান কষ্ট কৰিব নোৱাৰে আমাৰ যিটো স্বভাৱ আৰু সেইকাৰণে আমি নাপাওঁ কিন্তু যিকেইটা ল'ৰা ছোৱালী আমাৰ তালৈ গৈছে তাহাঁত গৈ মানে ক'লৈ যোৱা নাই এই প্ৰাৰ্থনা মজুমদাৰ প্ৰাৰ্থনা উপাসনা আৰু আৰাধনা 3গৰাকী ভনীয়েক দেই আটাইগৰাকী মানে প্ৰাৰ্থনা উপাসনা আৰাধনা দেউতাক মেডিকেল কলেজৰ ডাক্তৰ প্ৰাৰ্থনাই মেকানিকেলৰ টপাৰ হ'ল অসমীয়া ছোৱালী মেকানিকেল মানে মেডেল পালে চিলভাৰ মেডেল পায় আমাৰ দুৰ্ভাগ্য মানে যিদিনা আমাৰ কনভকেশ্যন হয় তাৰ আগদিনা যিদিনা কনভকেশ্যন হয় সেইদিনা মানে মেট্ৰিকৰো ৰিজাল্ট দিয়ে আগত কেইবাবাৰো তেনেকুৱা হৈছে মই সেইদিনা কনভকেশ্যন পাছত গুৱাহাটীলৈ গ'লোঁ পাছদিনা তাৰপিছত পেপাৰত মানে গামোচাৰে আমাৰ গোটেই মেট্ৰিকৰ ল'ৰাবোৰ উজলি আছে আৰু অমুকত উজলিল তামুকৰ অমুক অভিযন্তা হোৱাৰ সপোন ইত্যাদি ইত্যাদি আৰু অকণমান সৰুকৈ আইআইটি গুৱাহাটীৰ সমাৱৰ্তন অনুষ্ঠিত এই 4 শাৰী মানে ক'ৰবাত মানে জেগাটো যে পাইছে মই কাৰণ পালোঁ এজন মানে এনেকুৱা সংবাদৰ সৈতে জড়িত সকলো জানেনে যে কালি এই মানে মেট্ৰিক আৰু পিউ ষ্টেণ্ড কৰা প্ৰাৰ্থনাই গৈ যে মেকানিকেলৰ টপাৰ হ'ল আৰু কাইলৈ তাৰ মানে প্ৰাৰ্থনাই দেউতাকক লৈ মোৰ লগ পাবলৈ ছাৰ মই ষ্টেনফৰ্ড ইউনিভাৰ্চিটিত MS পাইছোঁ যাম নে নাই কাৰণ মই এৰস্পেচত পাইছোঁ কিন্তু তেওঁলোকে মানে অনা আমেৰিকানবিলাক হেৰি কৰিবলৈ নিদিয়ে কি কয় স্পেচ ষ্টেচনৰ মানে ভিতৰুৱা কথাবোৰ জানিবলৈ নিদিয়ে গতিকে মোৰ চাগে শিক্ষাটো সীমাবদ্ধ হৈ থাকিব মই তেওঁলোকৰ নাচাত মানে তেওঁলোকৰ সেই স্পেচৰ মূল বস্তুবোৰে চাগে যাবলৈ নাপাম গতিকে মই এৰস্পেচ পঢ়ি মোৰ লাভ হ'ব জানো ছাৰ মই বোলো চোৱা ষ্টেনফৰ্ডলৈ মই গৈছোঁ তাত মানে জাপানীজ প্ৰফেচাৰবোৰ বৰ বেছি আন ইউনিভাৰ্চিটিলৈ নাযায় কিন্তু ষ্টেনফৰ্ডত ঢেৰ জাপানী প্ৰফেচাৰ আৰু জাপানী প্ৰফেচাৰবোৰে চাই চিটি যায় আৰু য'লৈ যায় তাহাঁতৰ লগত এগালমান জাপানীজ ছাত্ৰীও লৈ আহে মই বোলো তুমি এটা ভাল হ'ব তুমি ষ্টেনফৰ্ড গ'লে আমেৰিকাৰ পঢ়া শুনাটো পাবাই আৰু তাৰ লগতে তোমাৰ জাপানী ভালেমান প্ৰফেচাৰ আৰু তেওঁলোকৰ ছাত্ৰ ছাত্ৰীৰো এটা সান্নিধ্য পাবা আৰু গ'ল প্ৰাৰ্থনা গৈ পেলাই তাই পঢ়ি পেলাই তাই এপলত চাকৰি পালে 2 বছৰ পঢ়ি তাৰপিছত আকৌ আইআইটিলৈ উভতি আহি মোক কৈছে ছাৰ মোৰ আইআইটিতে ভাল লাগে দেখোন মোৰ ষ্টেনফৰ্ড ভাল নালাগে কি কোৱা তুমি আকৌ যে আহি পেলাই 6 মাহমান আইআইটিত থাকি আকৌ এতিয়া নেদাৰলেণ্ডছৰ ডেল্ফ্ট ইউনিভাৰ্চিটিত PhD কৰিবলৈ গৈছে তো সেইদিনা মই ক'লোঁ যে প্ৰাৰ্থনাৰ খবৰেই নাই এইখনত আপোনালোকে মেট্ৰিকত আজিকালিতো 100টামান ল'ৰা ছোৱালীয়ে ষ্টেণ্ড কৰে তাহাঁতৰ প্ৰত্যেকৰে ডাঙৰ বাকচত নিউজ আৰু এইবোৰ ল'ৰা ছোৱালী ক'ৰ পৰা ক'লৈ যদি আমি খবৰেই নাৰাখোঁ তাৰ পাছত এওঁলোকক মানে মূৰৰ ওপৰত নচুৱাই পেলাই আমি এটা আচলতে ভুল কাম কৰোঁ আৰু মই ক'লোঁ যে তাৰ মাজত এটা সৰু বক্তা কেৱল যে অসমৰ প্ৰাৰ্থনাই মেকানিকেলত শীৰ্ষস্থান পাই ষ্টেনফৰ্ড বিশ্ববিদ্যালয়ত এৰস্পেচ পঢ়িবলৈ যাব আৰু তেওঁ যে আটাইৰে এই আজি মেট্ৰিকত 100টা স্থান পোৱা ল'ৰা ছোৱালীৰ কাৰণে অনুপ্ৰেৰণা হ'ব পাৰে এই কথাষাৰ কোনো এখন কাকতে চমুকৈ হ'লেও কেলৈ দিওঁ মানে কেনেকৈ এটা আমাৰ কি অৱস্থা মই এটা উদাহৰণ দিলোঁ এনেধৰণৰ বহুত আছে গতিকে আইআইটিত আমাৰ সেই যিসকল আহে অতি উজলি উঠে তেওঁলোকে ভাল কৰি আছে কিন্তু আৰু বহুত কৰিবলৈ আছে আৰু মোৰ মানে অনুৰোধ যে আপোনালোক শিক্ষাগুৰুসকলে বিনিয়োগ কৰি যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকলক শিক্ষাটো অকণমান আগবঢ়াই দিলে আনবোৰ তেওঁলোকৰ আছে বিনিয়োগবোৰ নিজৰ মানে সৰুৰ পৰা ডাঙৰ হোৱা একোখন অসমীয়া ঘৰত যিবোৰ ল'ৰা ছোৱালী ডাঙৰ মোৰ এতিয়াও বিশ্বাস এই গেজেটৰ যুগতো যে একেবাৰে অবাতে হয়তো যোৱা নাই মানে মই অনুভৱ কৰোঁ জানো বহু পৰিমাণে বিশৃংখল এটা ঘটিছে তথাপিও মোৰ ভাৱ হয় অসমৰ বা বিশেষকৈ বিশ্বনাথৰ নিচিনা ঠাইত হয়তো এতিয়াও
আমি পৰিয়ালে যিধৰণে মৰমৰ দোলেৰে আমাৰ ল'ৰা ছোৱালীক বান্ধি ৰাখোঁ তেওঁলোকক হয়তো এতিয়াও বহু কিছুমান বেয়া বস্তু চুব পৰা নাই আৰু সেইবোৰ হয়তো আমাৰ কাৰণে অতি অমূল্য এইবোৰ কথা কৈ থাকিলে এনেকুৱা হ'ব যে মই সেইটো বিষয়লৈ আৰু যোৱা নহ'ব কাৰণ আমাৰ অধ্যাপকসকল আপোনালোকে এটাই জানে কথা কৈ থাকিলে এঘণ্টা আমাৰ কাৰণে কোনো সময় নাই কিবা কিবি কৈ পাৰ হৈ যাব কিন্তু সেইবোৰ নকওঁ অকণমান চমুকে যোৱাচোন বাৰু আগবাঢ়ি যোৱা এটা কথা হ'ল যে অসমত আৰু তাৰ লগতে আমি সেই মই এইটো এটা BBIN বুলি গ্ৰুপ আছে বাংলাদেশ ভূটান ইণ্ডিয়া নেপাল ইনিচিয়েটিভ তেওঁলোকৰ সৈতে আমাৰ নেভিগেশ্যন লৈ খুব কাম কাজ চলি আছে আৰু এটা মই IUCN ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ তেওঁলোকৰ এটা সেই ধুবুৰীৰ পৰা হাতশিঙিমাৰী একেবাৰে বাংলাদেশৰ বৰ্ডাৰ আৰু হাতশিঙিৰ পৰা বাংলাদেশত চিলমাৰী এই 60 কিলোমিটাৰ আমি এটা সৰু নেভিগেশ্যনৰ এটা প্ৰজেক্ট মই কালি ৰিপৰ্টটো পঠাইছিলোঁ আগতে ৰাতি 12 বজাত মোৰ ডেডলাইন মই বোলো মইতো কাইলৈ বিশ্বনাথ চাৰিআলি যাম ৰাতি কোনো মতে 11 বজাত এইটো কৰি পঠিয়ালোঁ ৰিপৰ্টটো যে এই আমাৰ মানে শিহু ডলফিন মাছ আদিৰ কোনো ক্ষয়ক্ষতি নোহোৱাকৈ কি ধৰণে নেভিগেশ্যন প্ৰণালী এটা কৰিব পৰা যায় আৰু আমাৰ ইমানবোৰ চাপৰি আদিৰ মাজেৰে এটা মিনিমাম সেই 2.5 মিটাৰ গভীৰতাৰে কোনটো ফালে গ'লে চমু বাটেৰে আৰু বেছি ডিজেল নোপোৰাকে উলিয়াব পাৰে সেই ষ্টাডিটো মোক IUCNে কৰিবলৈ কৈছিলে আমাৰ আৰু এজন মোৰ সহকৰ্মী তেওঁ বাংলাদেশ ইউনিভাৰ্চিটি অফ ইঞ্জিনিয়াৰিং টেকনলজি ডুৱেটৰ অধ্যাপক প্ৰফেচৰ সাইফুল ইছলাম আমি দুইজনে মিলি এটা জইণ্ট ৰিপৰ্ট এটা কৰিলোঁ কালি ৰাতি সেইটো দিলোঁ আৰু মোৰ বোধেৰে এতিয়া যিহেতু ড্ৰেজিং আৰু আমাৰ নেভিগেশ্যন লৈ আটাইতকৈ ডাঙৰ চৰ্চা ব্ৰহ্মপুত্ৰ হৈ আছে হয়তো তাৰ পৰা তেওঁলোক যিসকলে কৰে আৰু মই তেওঁলোকৰ সৈতে কথা বতৰা পাতোঁতে দেখিছোঁ যে এতিয়াও আমাৰ যিটো জ্ঞানৰ যিটো প্ৰয়োজন এই ধৰণৰ এটা ডাঙৰ প্ৰকল্প ল'বলৈ সেইটো কিন্তু এতিয়াও আমাৰ হাতত নাই আমি প্ৰায় এটা মানে কিবা জপিয়াই কৰাৰ নিচিনাকৈ কামটো কৰাৰ নিচিনা হৈছে সেইকাৰণে দেখিব দুই ধৰণৰ মতামতৰ সৃষ্টি হৈছে এপিনৰ পৰাতো আমি চবেই ভাবোঁ যে ব্ৰহ্মপুত্ৰৰ যি দুৰৱস্থা যি হয় তাকেই হওক আৰু কিবা এটা আৰু হ'বলৈ ওলাইছে গতিকে চাওঁচোন বাৰু কোৰ পানী ক'লৈ যায় সেইটো মনোভাৱেৰে আমি আগবাঢ়ি গৈছোঁ কিন্তু তাৰ লগতে যদি কাইলৈ হঠাৎ কোনোবাই কয় যে য়াংজি নৈত মানে ডলফিন নাইকিয়া হৈ যোৱাৰ নিচিনাকৈ ব্ৰহ্মপুত্ৰৰ ডলফিন কেতিয়াও নাইকিয়া হৈ গ'ল ক'ৰবাত হ'লে অকণমান বেজাৰ লাগিব গতিকে সেইটো ৰাখি আমি কিদৰে কৰিব পাৰোঁ এনেধৰণৰ কথা বতৰা কিছুমান চলিছে মোৰ সহপাঠী ভাৰতভূষণ চৌধুৰী এতিয়া আমাৰ ইংলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্টৰ সঞ্চালক মই ভাৰতৰ সৈতে সদায় কথা পাতি থাকোঁ যে চাবাচোন কিবা যদি এতিয়া গোটেই বিষয়টো হৈছে যে আমি সেই ভেছেল জাহাজবোৰ কেনেকুৱা হ'ব জলপথটো কেনেকুৱা হ'ব দুই পাৰৰ বন্দৰবোৰ কি ধৰণৰ হ'ব সেইবোৰৰ ওপৰত আমি চৰ্চা আৰু মনোনিৱেশ কৰি আছোঁ কিন্তু আমি নৈখনৰ অৱস্থা কি হ'ব আমি বৰ বেছি ভবা নাই আপোনালোকে আচৰিত হ'ব যে এই ড্ৰেজিঙৰ প্ৰজেক্টটোত আচলতে আমাৰ মিনিষ্ট্ৰী অফ ট্ৰান্সপৰ্ট আৰু শ্বিপিঙে কৰি আছে মিনিষ্ট্ৰী অফ ৱাটাৰ ৰিচোৰ্চে বৰ বেছি গম গতি পোৱা নাছিলে এতিয়া অৱশ্যে তেওঁলোকেও জড়িত হৈছে আমাৰ কথা হ'ল যে কৰা হওক কিন্তু অকণমান সতৰ্কতাৰে যাতে আমাৰ যিবোৰ আমি কম মানে ইনটেঞ্জিবল ৰিচোৰ্চ বুলি সেইবোৰৰ যাতে হানি বিঘিনি নহয় কাৰণ দেখাততো জাহাজখন চলিব এটা যে জাহাজখন চলিব ধুবুৰীৰ পৰা বাৰু ডিব্ৰুগড়লৈ বা ওপৰলৈ তাৰে যদি অকল আমাৰ নদী বান্ধৰ সামগ্ৰী আৰু চীনৰ লগত যুদ্ধ কৰাৰ প্ৰস্তুতিৰ সামগ্ৰী আহি থাকে আৰু দুই পাৰে যদি বন্দৰবোৰত কোনো ধৰণৰ খেতি বাতিৰ বস্তু বা আন ধৰণৰ ঔদ্যোগিক বস্তু অনা নিয়াৰ ব্যৱস্থা গঢ়ি নুঠে সেই বন্দৰবোৰ পাতি থৈতো লাভ নাই গতিকে কি হ'ল জাহাজ চলাচল কৰাৰ লগে লগে বন্দৰবোৰ একোটা ব্যৱসায়ৰ প্ৰাণকেন্দ্ৰ হৈ উঠিব লাগিব তেতিয়াহে তাৰ সৈতে আটাইবোৰ আনুষংগিক যে এই গোটেই বিশ্বনাথ অঞ্চলৰ মানে হস্তশিল্প নিৰ্মিত বস্তুবোৰ গৈ বিশ্বনাথ চাৰিআলি ঘাটত লাগিব তাৰ পৰা জাহাজবোৰ বাংলাদেশলৈ উভতি যোৱাৰ সময়ত সেই সামগ্ৰীবোৰ লৈ যাব আৰু তাৰ পৰা জাহাজেৰে তেওঁলোকে ছিংগাপুৰ আদি ঠাইলৈ পঠিয়াব এনেকুৱা বস্তুৰ কথা কাৰণ জাহাজেৰে আপোনালোকে এটা ফ্লৰিকালচাৰটো হ'ব নোৱাৰে কাৰণ সেইবোৰ মোৰ জাহাজেৰে পঠিয়াব লাগিব যিবোৰ এমাহ গৈ থাকিলেও নষ্ট নোহোৱা সামগ্ৰী আৰু সেইবোৰ এনেধৰণৰ সামগ্ৰী হ'ব লাগিব আমাৰ বাঁহ বেতৰ সামগ্ৰী ইটো সিটো গতিকে এই চিন্তাবোৰ কৰা খুব দৰকাৰ অকণমান সোনকালে যাম আৰু এটাটো কথা হ'ল যে আমাৰ বিভিন্ন বিপৰ্যয় বানখহনীয়া এটা আৰু এতিয়া বহুতে ক্লাইমেট চেঞ্জৰ কথা কৈছে আগবাঢ়ি যোৱাচোন এইখিনি অকণমান ছবি মই চবকে দেখুৱাইছোঁ এখনকৈ 2 ছেকেণ্ডে দেখুৱাইছোঁ আমি সেই ডিব্ৰুগড়ৰ পৰা এনেকৈ এটা নামনিলৈ ভটিয়নি ফটোত গৈছিলোঁ 2খন নেভিগেশ্যনৰ আমাৰ ইংলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্টৰ ভেছেল লগ লগাই আৰু মই এই ছবিবোৰ তুলি গৈছিলোঁ যাওঁতে আৰু মোৰ ভাব হ'ল যে ক'তোবা এখন অতি সমৃদ্ধিশালী ছবি বা অতি মোৰ মনত ভাল লগা তেনেকুৱা নেদেখিলোঁ সেইকাৰণে এইটো দুখ লাগিল যে ক'ৰবাত অকণমান এটা সেই বেণ্ডলিং কৰে এইটো তেওঁলোকে নেভিগেশ্যনৰ এইটো নেভিগেশ্যনৰ কাৰণে কৰে যাতে এটা ফুট এটা ওলাই থাকে যাৰে সেই জাহাজ বা জাহাজটো নাযায় নাওবোৰ গৈ থাকিব পাৰে আৰু দুই পিনে আপোনালোকে দেখাওক সেই বালি চাপৰিবোৰ
গতিকে এইটো আৰু আগবাঢ়ি যোৱা এইটো এটা মই দেখুৱাব খুজিছোঁ যে আমি যথেষ্ট আমাৰ জলসম্পদ বিভাগে চেষ্টা কৰি আছে খহনীয়া ৰোধ কৰিবলৈ, কিন্তু এইবোৰ চেডেলি ভেডেলি হৈ যায় আৰু কিছু পিছত ঠিক মানে ভবা ধৰণে কাম নকৰে। আৰু তাৰোপৰি বিভিন্ন কাৰণ আমাৰ মানে পুঁজিৰ অভাৱ, এই বস্তুবোৰ কেইবাটাও পৰ্যায়ত কৰিব লাগে। যে এবাৰ আমি কোনোবাই দিলোঁ, সি হয়তো 2 মিটাৰ এটা চেডিমেণ্টেশ্যন কৰিলে, পৰৱৰ্তী বোলে আৰু 2 মিটাৰ কাৰণে আৰু দিব, কিন্তু পিছৰবাৰ দিবলৈ আমাৰ কেতিয়াবা টকা পইচা নাথাকে, সেইটো আধৰুৱা হৈ যায় কাম। তাৰ ফলত সুফলটো পোৱা যায়। কেতিয়াবা বিভিন্ন কাৰণত নৈখন ইমান জটিল, এই স্পাৰবোৰে কেতিয়াবা সহায়, কেতিয়াবা কাম নকৰা হয়, আৰু সেইটোৰ মানে সাধাৰণতে এইবোৰ একোটা স্পাৰৰ প্ৰায় 10 পৰা 15 কোটি টকালৈকে পৰে। এইবোৰ অপচয়ৰ নিচিনা হৈ পৰে, কাৰণ পৰৱৰ্তী পৰ্যায়ত আৰু তাৰ কোনো তেনেকুৱা কাম নাথাকে, কেতিয়াবা অকণমান মিচিং কৰি যায়। এইটো এটা মই তেনেকৈ পাৰ হৈ যাওঁতে ছবি ল'লোঁ। যৎপৰোনাস্তি আছে চেষ্টা, নিমাতীঘাটত হৈছে, ঠাইত হৈছে, কিন্তু মই দেখিছোঁ যে আমি বেলেগ ধৰণে চিন্তা কৰাৰ এটা প্ৰয়োজন হৈছে। আৰু সেইটো কথা আমি কৈ আছোঁ যে আমি মোৰ যিটো মূল বিষয় মানে ডিজিটেল ব্ৰহ্মপুত্ৰৰ পৰা আৰু এটা বিষয় হ'ল যে এইটো মানে আমাৰ আনবোৰ দিশ। তুমি আকৌ আগবাঢ়ি যোৱা, চৰাই চিৰিকটি বা তাৰ নাই আগবাঢ়ি যোৱা, পিছলৈ আহিছা তুমি, আৰু আগলৈ যোৱা। এই মানে কাজিৰঙাৰ ছবি মই আপোনালোক এটা ক'ব বিচাৰিছোঁ, এইটো আচলতে মই যিটো কৈছোঁ ইয়াত কোৱা বিষয় নাছিলে। মাজুলীৰ ছবি, এইবোৰ আমাৰ সৰু সৰু পকক বা সংস্কৃতি আমাৰ ইত্যাদি। আগলৈ যোৱা আৰু আগবাঢ়ি যোৱা, বা আমাৰ এইবোৰ নাৱেৰে যোৱা খেতি পথাৰ, তাৰে কিছু আমাৰ টেৰেষ্ট্ৰিয়েল যিটো 2 পাৰে অকণমান পলম কৰি পেলাই খেতি বাতি কিছু হয়, সেইখিনি মই দেখুৱাইছিলোঁ। এতিয়া উইণ্টাৰ ভেজিটেবল, এইবোৰ কবি খেতি আদি হ'ব। আমাৰ গোটেই প্ৰাকৃতিক যিটো পৰিৱেশ, এটা উপনদীৰ পৰা নদীলৈকে আৰু আগলৈ যোৱা, বা আমাৰ যিটো ইমান এইবোৰ বল্ডাৰবোৰ এতিয়া ইয়াৰ পৰা লৈ পেলাই চাৰিওপিনে এইবোৰ গৈ নৈবোৰ খালী হৈ গৈছে এতিয়া, তাৰ ফলত নৈবোৰৰ আৰু বিপৰ্যয় বাঢ়িছে। আমাৰ এতিয়া ভাল শিল নাই। এতিয়া ৱেটলেণ্ডবোৰৰ কথা মই কৈছোঁ, ইমানবোৰ আমাৰ প্ৰায় 3,500 মান ৱেটলেণ্ড আছে। সেইবোৰ প্ৰত্যেকটোৱে মাছ পুঠিকে ধৰি এটা সাংঘাতিক ভাইব্ৰেণ্ট ইক'চিষ্টেম। আমি সেইবোৰ প্ৰায় পুত গৈছে, আমি তাক ভালদৰে ৰাখিব পৰা নাই। আৰু যোৱা ফেনখন দিব পৰা অকণমান হয় তেনেকুৱা। আৰু আগলৈ এইবোৰ মই কিছুমান আমাৰ পৰিচিত ছবি, IIT কাষত গৈ মোৰ কেমেৰাৰ মই ছবি তুলি থাকোঁ, প্ৰায় IITৰ ওচৰ পাজৰৰ ছবি। এটা মানে এইখিনি ছবি মই ব্যৱহাৰ কৰিছিলোঁ তেতিয়া বুজাবলৈ যে নৈখনক লৈ কিমান ধৰণৰ মানুহ কি ধৰণে ভৰ্তি আছে। এই ধৰক IIT কাষৰ ছবি এখন, শৰাইঘাট দলঙৰ তলতে মানুহে গা ধুবলৈকো যায়, তাৰপৰা খোৱা পানীও আনে, জাল গুঠে, সন্ধিয়া উভতি যায় জাল গুঠি পেলাই। আৰু যোৱাচোন আগলৈ, মানুহবোৰ ৰাতিপুৱা তালৈ গৈ হেৰি কৰে, কাপোৰ ধুৱে, তাত গৈ পেলাই দাঁত ব্ৰাছ কৰা সকলোবোৰ কাম তাত কৰে। তাৰপিছত এইখন উত্তৰ গুৱাহাটীৰ ছবি, খোৱা পানী তেনেকৈ লৈ আনে। গতিকে এই নৈখনৰ যে বিভিন্ন দিশ আৰু যে এটা ধুনীয়া প্ৰাকৃতিক এটা দৃশ্য, নয়নাভিৰাম দৃশ্য, সেইবোৰ কথা আমি খুব এটা যেন তাক গুৰুত্ব দি পেলাই আমি সেইবোৰৰ হেৰিব পৰা নাই। আন্ধাৰণে চাবলৈ গ'লে নৈখনৰ গতি প্ৰকৃতি বৰ জটিল। এই তিব্বতৰ পৰা ওলাই আহি পেলাই সি প্ৰায় এটা অঞ্চলত কেই কিলোমিটাৰমানৰ ভিতৰতে সি প্ৰায় 2000 মিটাৰ নামিছে। তাৰ ফলত যথেষ্ট জোৰেৰে এই চেডিমেণ্টবোৰ নামি আহি পেলাই এতিয়া তাৰ কিছুমান দিশ মই ইয়াত আজি বহলাই নকওঁ, যে ইয়াৰ হাইড্ৰ'পাৱাৰ পটেঞ্চিয়েল বা ৱাটাৰ ৰিচোৰ্চ পটেঞ্চিয়েল, তাৰ বাহিৰে গ্ৰাউণ্ড ৱাটাৰ পটেঞ্চিয়েল, এইবোৰ আছে। এইবোৰ আমি ভালদৰে কৰিব পৰা নাই। তেনেকৈ আমি যদি পিছলৈ চাওঁ, উভতি চাওঁ, যে এটা সময়ত কিন্তু বৰ সমৃদ্ধিশাল আছে। আনকি নেভিগেশ্যনো ভাৰত পাকিস্তান ভাগ হোৱাৰ আগলৈকে কিছুমান পুৰণি ছবি আপোনালোকে বিচাৰিলে পাব, অতি ভাইব্ৰেণ্ট আছিলে। আৰু তাৰ মাজতে সেই দুটামান ভূমিকম্প হৈ আমাৰ বৰ দুৰ্গতি হ'ল। প্ৰায় 1950 চনত বিশেষকৈ, এইবোৰ আগৰ ছবি, তেতিয়া আমাৰ চাহপাত, মৰাপাট আৰু বিভিন্ন আন সামগ্ৰী তেনেকৈ ধুনীয়াকৈ আমাৰ তেতিয়াৰ মানে ভাৰতবৰ্ষৰ পাকিস্তানো মান আছিলে, তাৰ সেইফালে গৈছিলে। ভূমিকম্পৰ পাছত 1897 আৰু 1950 চনৰ ভূমিকম্পৰ পাছত এই নৈখন প্ৰায় 1 মিটাৰো বাম হৈ গ'ল, উঠি আহিলে। আৰু তাৰ পাছত সেই যিমানবোৰ ভূমিস্খলনৰ সৃষ্টি হ'ল হিমালয়, ডাঙৰ ডাঙৰ, এইবোৰ কেতিয়াবা কিছুমান কিলোমিটাৰ জোখত, সেইবোৰৰ পৰা এই সামগ্ৰীবোৰ আহি আমাৰ এতিয়া নৈখন পুতি পেলালে। আৰু সেইকাৰণে মই যিখন ছবি দেখিছোঁ IIT কাষত, মই তেতিয়া 20 বছৰ আগতে IITলৈ আহোঁ, তেতিয়া নৈখন ইমান তৰাং নাছিলে। তেতিয়া কিন্তু প্ৰায় পথাৰ নিচিনা হ'ল, মই খোজকাঢ়ি ফুৰিব পাৰোঁ এটা সৰু সুঁতি বাদ দি। আৰু আগলৈ যোৱা বাৰু। চ' এইটো অলপতে আমাৰ নমামি ব্ৰহ্মপুত্ৰ হ'ল। এতিয়া মই নাজানো এইটোৰ ভাল ফল কিবা এটা হ'ব বুলি আমি আশা কৰিছোঁ, যাতে তাৰে আৰম্ভণি হয়। সিদিনা নমামি বৰাকো হৈ গ'ল এতিয়া। গতিকে তাৰ পৰা আমাৰ মানে যদি অকণমান চকু পৰে, মানে চৰকাৰো যদি সদয় হয় বা আনসকল যদি সদয় হয়, বা তেতিয়া তাৰ ফলশ্ৰুতিটো ভাল হোৱা বুলি ধৰিম। কাৰণ নমামি ব্ৰহ্মপুত্ৰ আপোনালোকে ভালেমান বিসংগতিৰ কথা গম পাইছে। গতিকে এই এটা দিশৰ পৰা আমি ভাবিছোঁ
যে কি ধৰণে তেতিয়াহ'লে আমি কৰিব পাৰোঁ গতিকে ষ্ট্ৰাকচাৰেল ইণ্টাৰভেনশ্যনবোৰ লৈ পেলাই ভালেমান কথা বতৰা চলি আছে তাৰ ভাল দিশ আছে কিছুমান বেয়া দিশো আছে আমি আটাইবোৰ ৰঙা নদীৰ কথাটো মই ক'বই নালাগে ৰাইজে জানে গতিকে আমি উভতি চাবলগীয়া হৈছে যে আচলতে আগতে আমাৰ কি আছিলে আৰু কি ধৰণে এতিয়া আমি তাৰ এটা বিপৰ্যয়ৰ নিচিনা এটা অৱস্থা লৈছে আৰু হয়তো সময় তাকৰ ইয়াত এতিয়াই আমি নকৰিলে হয়তো আৰু বেয়া অৱস্থা হ'ব এইটো একেবাৰে অলপতে যিটো আমাৰ দিল্লী ফ্লাড হ'ল আৰু আগলৈ যোৱাচোন এটা কিছুমান ছবিবোৰ কৰা আছে ফ্লাড ডেমেজৰ কিছুমান হিচাপ এইবোৰ আপোনালোকক নকলে হ'ব আৰু আগলৈ যোৱা বাৰু এইবোৰ ডেমেজবোৰ বাঢ়ি আছে এয়া ৰিচেণ্ট ফ্লাড এইবাৰ আৰু বেছি আছিলে ফ্লাডৰ হেৰিটো বিশ্বনাথত বানপানী নহয় চাগে ন এইটো ঘৰত কিন্তু মোৰ ধাৰণা হয় মই ক'ম বাৰু যে বিশ্বনাথ চাৰিআলি এটা জেগা য'ত মানে ব্ৰহ্মপুত্ৰ কেন্দ্ৰ কৰি এটা ডাঙৰ গৱেষণা প্ৰতিষ্ঠান হ'ব পাৰে কাৰণ গুৱাহাটী ইতিমধ্যে প্ৰায় চেচুৰেটেড হৈ গ'ল বা তাত তেনেকুৱা জেগা নাই কিন্তু বিশ্বনাথৰ যিটো গতি প্ৰকৃতি এইখিনিতে আকৌ পাৰত মানে শিল আছে গতিকে ইয়াত সেই খহনীয়াৰ সম্ভাৱনা নাই ইয়াত কিবা এটা কৰিলে স্থায়ী হোৱাৰ সম্ভাৱনা খুব ভাল সম্ভাৱনা নহয় স্থায়ী হ'বই গতিকে সেইটো আমি কেইবাবাৰ মাজুলীত কিবা এটা কৰা যায় কিন্তু মাজুলীৰো আমি নাজানো কি ধৰণৰ অৱস্থা তাক লৈ পেলাই কিছুমান আমি চিন্তা কৰিছোঁ যে এই চীনৰ সৈতে লগ লাগি কিছুমান কথা পাতিব পাৰি যে তেওঁলোকে যিহেতু য়েলো ৰিভাৰটো খুব ভালকৈ হেৰি কৰিছে যত্ন লৈছে তেনেকৈ আমি তেওঁলোকৰ পৰাও কিছুমান কথা বুজিব পাৰোঁ নেকি কাৰণ আমাৰ ইয়াৰ পৰা কেতিয়াবা কেইজনমান লোক যায় তাত চাই চিতি উভতি আহে সেইদৰে নহ'ব হয়তো চীন দেশৰ আমাৰ এটা ডাঙৰ ইঞ্জিনিয়াৰৰ টীম ইয়ালৈ আহি তেওঁলোকৰ ব্ৰহ্মপুত্ৰৰ পৰা থিয় কৰাই ক'বলৈ চোৱাচোন তোমালোকে কি ভাবা কিবা এটা একেলগে কৰিব পৰা যায়নে এনেকৈ আৰু আগবঢ়া তো মই ক'ব বিচাৰিছিলোঁ যে আমাৰ কিছুমান দিশ আমি চোৱা নাই যেনেকৈ আমাৰ এতিয়ালৈকে বহু বস্তু আমাৰ বহুতে সেইটো কথাত সন্মতি দিছে যে আমাৰ অকণমান ফল্টি মেনেজমেণ্ট হৈ আছে আমি ঠিক এক ধৰণে গোটেই কামবোৰ কৰি আছোঁ তাক এটা বেচিন এপ্ৰ'চৰ পৰা যিবোৰ মাৰে ডাৰ্লিঙে কৰিছে মিচিচিপিয়ে কৰিছে য়েলো ৰিভাৰে কৰিছে সামগ্ৰিকভাৱে চাব লাগে এইকাৰণে যে আমাৰ সমস্যাটো এঠাইৰ পৰা আনঠাইলৈ গৈ আছে আজি আমাৰ মাজুলীত খহনীয়া বচাবলৈ যাওঁতে নিমাতী ঘাটৰ অতি বিপৰ্যয়ৰ সৃষ্টি হৈছে সেইবোৰ লৈ পেলাই আকৌ আগলৈ যোৱা এইবোৰ কথা মই বেছি নকওঁ আৰু যিহেতু মই ইতিমধ্যে ভালমান সময় ল'লোঁ এটা কথা মই এনেকৈ ক'ব খুজিছোঁ ধৰক আমাৰ এতিয়া আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে যিটো চেডিমেণ্টৰ সমস্যাটো বালি চাপৰিবোৰ তো সেইটোত আমাৰ মই এমটেকৰ ষ্টুডেণ্ট এজনক চাবলৈ গ'লোঁ যে বালিত কি আছে বাৰু তেওঁলোকে দেখিলে যে তাত প্ৰায় শতকৰা 35% সিলিকন আছে আৰু সেই সিলিকনটো আমাৰ চেৰামিক টাইল আৰু গ্লাছ ইণ্ডাষ্ট্ৰীৰ কাৰণে খুব ভাল ৰ মেটেৰিয়েল কিন্তু তাৰ কাৰণে প্ৰায় শতকৰা 90% ওপৰ সিলিকন দৰকাৰ গতিকে এটা এটা কথা অনুভৱ কৰক মই সেই ল'ৰাটোক দিলোঁ কামটো যে তুমি চোৱাচোন কিমানলৈ পঢ়াব পাৰে সি গোটেই এবছৰ এমটেকৰ কাম কৰোঁতে সি প্ৰায় এক্সট্ৰাকশ্যন মেথডটো শতকৰা 75-78% মানলৈকে আনিব পাৰিলে তাৰপিছত সি গ'লগৈ মই কৈছোঁ যে আৰু তাৰ পাছত যদি কৰিব পৰা যায় শতকৰা 90 যেনেকৈ জেদ্দা আদি ঠাইত যিবোৰ বিচ সাগৰৰ যিবোৰ বালি সেইবোৰৰ পৰা চেৰামিক টাইল আৰু গ্লাছৰ ইণ্ডাষ্ট্ৰী হয় আমাৰ এই বালিবোৰৰ যদি কোনোবা এটা টেকনলজি উলিয়াই যে শতকৰা 90% চিলিকা ইয়াৰ পৰা উলিয়াব পৰা যায় তেতিয়াহ'লে আপোনালোকে ভাবক যে এই বালিবোৰ খান্দি ব্ৰহ্মপুত্ৰৰ দুই পাৰে অসংখ্য আনকি হাউচ হোল্ড স্কেলত ইণ্ডাষ্ট্ৰী হ'ব আৰু প্ৰায় মানে কেইবছৰমানৰ ভিতৰতে আমি চেৰামিক টাইল গ্লাছ আমি এক্সপৰ্ট কৰিব পাৰিম আৰু সেই বালিবোৰ খন্দাৰ ফলত ব্ৰহ্মপুত্ৰখনো জেগা ওলাব বানপানীৰ সমস্যা কমিব জাষ্ট এটা উদাহৰণ দিছোঁ মই সেই কথাটো ক'ব বিচাৰিছিলোঁ যে মানে আমি হেল্ডি কৰিব গৈ নৈখনক যদি আমি খান্দিব পাৰোঁ আৰু তাৰ লগতে যদি আমি এই বালিখিনি এটা উপযোগিতা উলিয়াব পাৰোঁ এটা উদাহৰণ আৰু আন ধৰণে হ'ব পাৰোঁ আমাৰ পানীবোৰ ইমান ফ্ৰেছ ৱাটাৰ গোটেই বিশ্বতে ফ্ৰেছ ৱাটাৰৰ অভাৱ আমি বটলৰ পানী কিনি খাওঁ মানে এই কথাবোৰ যদি পাৰোঁ তেতিয়াহ'লে হয়তো আমি যাব পাৰোঁ এতিয়া শেষলৈ আহক অকণমান আগবঢ়াই দিয়াচোন এইবোৰ বাৰু বাদ দিলোঁ এইবোৰ আমি কিছুমান প্ৰচেষ্টা তাৰপিছত আমি এইবোৰ কৰিব পৰা নাই মই অকণমান সমালোচনামূলকভাৱে দেখুৱাব বিচাৰিছিলোঁ কথাটো গতিকে কিছুমান প্ৰশ্ন উঠিছে যে আমি ফিউচাৰ টেকনলজি ল'ব পাৰোঁ এতিয়া চবেই আমাৰ বিগ ডেটা এনালিটিকৰ কথা কৈ আছে যে তাত আমি এতিয়া ব্ৰহ্মপুত্ৰ এটা ডাঙৰ অসুবিধা হ'ল যে আমাৰ হাতত ডেটা নাই আৰু যিবোৰ ডেটা আছে সেইবোৰ ক্লাছিফাইড সেইবোৰ পোৱা নাযায় আমি বিচাৰি নাপাওঁ সেইকাৰণে আমি ভাবিছোঁ যে ক্ৰাউড ফাণ্ডিং অফ ডেটা ইয়াত কথাবোৰ আপোনালোকে বহুতে বুজি পাব যে আমি জানো যে ইমানখিনিলৈকে পানী উঠে সেইটো জুখি পেলাই যদি সেই ডেটা সেইবোৰক ডেটালৈ কনভাৰ্ট কৰা যায় তেতিয়াহ'লে গাঁওখনৰ বানপানীৰ পানীৰ তাৰসমূহ কিমান হয় এইবোৰ উলিয়াব পৰা যায় আৰু তেনেকৈ তেতিয়া
আজিকালি যোৰ ক্লাউড বেস সিস্টেম হৈছে এটা আইটি বেস সিস্টেম তাত গোটেই নৈখনক এটা ডিজিটেল ফৰ্মলৈ লৈ যাব তাৰ মানে ব্ৰহ্মপুত্ৰ নৈখনক মই এটা কম্পিউটাৰ সিস্টেমৰ ভিতৰত ভৰাই লৈ পেলাই তেতিয়া কি হ'ব তাত কৰবাত কিবা আমি কৰিব লাগে ইয়াত বান্ধ এটা দিলে তাৰ ফলশ্ৰুতি কোড কি হ'ব হেতু আপুনি সেই ডিজিটেল ফৰ্মত লগে চাবলৈ পাব আৰু সেই অনুপাতে আমি পৰৱৰ্তী পদক্ষেপবোৰ সতৰ্কতাৰে ল'ব পাৰিম যেটো আমি সাধাৰণতে কেতিয়াবা সৰু স্কেলত মডেলিঙত কৰো কিন্তু সেইটো স্কেলত নহয় আমি কৈছে গোটেই ব্ৰহ্মপুত্ৰখনকে এঠাইত এটা আমি লৈ আনো গতিকে সেই তাৰ লগতে ফাটে জনি ইত্যাদি যিবোৰ আনঠাইত কৰা হৈছে এইবোৰ কৰিলে মুঠ কৰো এতিয়াৰ অৱস্থাৰ ভালেমান উপশম ঘটিব আৰু তাৰ লগতে আমি যিটো ফিউচাৰ টেকনলজি বা এমাৰ্জিং টেকনলজি হেতু ব্যৱহাৰ কৰি পেলাই আমি হয়তো আৰু বহু পৰিমাণে বহু ভাল ধৰণে নৈখনক তাৰ ব্যৱস্থাপনা কৰিব পাৰো এই বিষয়ে চৰ্চা চলি আছে আৰু আগলৈ যাছো এইটো এটা উদাহৰণ দিছো বিগ ডেটা এনালিটিক লৈ পেলাই কেনেকৈ ট্ৰান্সডিসিপ্লিনাৰী এটা ইন্টিগ্ৰেটেড সায়েন্স কৰি ইতিমধ্যে এইবোৰ কাম হৈছে মানে মই এইটো এনেকুৱা নহয় যে মই একেবাৰে এটা অদ্ভুত পৰামৰ্শ দিবলৈ ওলাইছো ইতিমধ্যে কিছুমান হৈছে নতুন ৱাটাৰ সায়েন্স এনেকৈ ৱাটাৰ ফিউচাৰ তাত কৰিছে আৰু আগলৈ যোৱা বৰ দীঘলীয়াকৈ ক'বলৈ সুবিধা নহ'ব মূল কথাটো হ'ল যে ব্ৰহ্মপুত্ৰৰ কাৰণে আমি কিছুমান এনে ধৰণৰ ক্লাউড কম্পিউটিং ডেটা মডেলিং সিস্টেম কৰি পেলাই তাৰ কাৰণে খৰচ লাগিব সেই ধৰণৰ কথা এটা প্ৰপ'জাল মই দিছো ৱৰ্ল্ড বেংকক প্ৰায় ৭৫ কোটি টকাৰ কিন্তু এতিয়ালৈকে হেতু আগবঢ়া নাই হয়তো তেওঁলোকে চিন্তা কৰিছে আৰু আগলৈ যাম এই এনেকুৱা ধৰণৰ কিছুমান কথা ওলাইছে যে ডিচিজন সাপোৰ্ট সিস্টেম বেচিন প্লেন কনসেপ্ট যিবোৰ আনঠাইত হৈছে ইতিমধ্যে মিছিছিপি হৈছে আন কিছুমান মেকঙত হৈছে আমাৰ তাত এতিয়া পিছ পৰি থকাৰ কোনো কাৰণ নাই আৰু যেহেতু গংগাৰ কাৰণে ইতিমধ্যে প্ৰদূষণ নিয়ন্ত্ৰণৰ কাৰণে মানে ২০,০০০ কোটি টকাৰ প্ৰশ্ন উঠিছে বা দিছে আমাৰ ইয়াত ইমান ডাঙৰ সমস্যা বহুল নৈ এখনৰ কাৰণে যদি আমি নৱমী ব্ৰহ্মপুত্ৰৰ পাছতো ভালদৰে সুবিধা নাপাওঁ এইটো বৰ দুৰ্ভাগ্যজনক আৰু সেইকাৰণে এটা হেঁচা দিয়া দৰকাৰ আৰু এইটো এটা আছিলে আমাৰ হেৰিৰ কাৰণে এইটো মিছিছিপি মই ভাবো যে বিশ্বনাথৰ ভূমিকাটো কি হ'ব যে আমাৰ তাৰ কাৰণে সফটৱেৰৰ দৰকাৰ হাৰ্ডৱেৰবোৰো হৈ যাব পাৰে কিন্তু আমাক চিন্তা কৰিব পৰা ল'ৰা ছোৱালী লাগে আমাক ভাল ষ্টুডেণ্ট লাগে আৰু ইয়াং জেনেৰেশ্যনটোৱে আটাইতকৈ দৰকাৰী সেইটো কথা মই উনুকিয়াব খুজিছিলোঁ আগবাঢ়ি যোৱা গতিকে কিছুমান চিন্তা এনেকুৱা যে এই যিবোৰ হৈ আছে এইবোৰ আচলতে কিছুমান আমি জেগাই জেগাই কৰিছোঁ যদিও সামগ্ৰিক দৃষ্টিভংগী এটা আমি গোটাব পৰা নাই আৰু সেইটো হোৱাটো দৰকাৰ মই নাজানো এই বিষয়টো আপোনালোকৰ কাৰণে কিমান প্ৰাসংগিক কিন্তু মোৰ যিহেতু নিজৰ মনৰ সৈতে জড়িত বিষয় সেইকাৰণে মই অকণমান আপোনালোকক ক'ব বিচাৰিলোঁ আগবাঢ়ি যোৱা গতিকে আৰু আগবাঢ়ি যোৱা এইটো এটা আমি ভাবিছিলোঁ যে এনেকুৱা ধৰণৰ এটা ডিজিটেল প্লেটফৰ্মত গোটেই ব্ৰহ্মপুত্ৰখনক লৈ আনি এটা ক'ব পাৰে এটা মানে সপোন মই ভাবিছিলোঁ যে গুৱাহাটীত যদি হয় গুৱাহাটীৰ এয়াৰপোৰ্টৰ উল্টা পিনে তাতে এটা ৰাক্ষসিনী বুলি পাহাৰ এটা আছে আৰু এই পাহাৰটোৰ গাতে লগা এটা ডাঙৰ চাপৰি আছে মোৰ এটা সপোন মই ভাবিছোঁ যে পাহাৰখনৰ ওপৰতে অকণমান এচুৱা কাটি তাত যদি এটা ইণ্টাৰনেশ্যনেল ৰিচাৰ্চ চেণ্টাৰ আমি বনাই দিওঁ আৰু সেই চাপৰিটোত যদি কিছুমান চেঞ্চৰ বা আন ধৰণৰ যিবোৰ উপযোগী বস্তু তাত ৰখা যায় আৰু তাৰ পাছত সেই এয়াৰপৰ্টলৈ ধৰক আজি জাপানৰ এজন আহিলে এটা চাৰ্ন মডেল বুলি মই ভাবিছোঁ চাৰ্ন মডেলটো হ'ল জেনেভাত আছে সেইটোত মানে গোটেই বিশ্বৰ প্ৰায় ২,৫০০ ইঞ্জিনিয়াৰ চাইণ্টিষ্টে বছৰি গৈ একেলগে কাম কৰে এটা বিষয় লৈ পেলাই তেওঁলোক অকল ইউৰোপৰে নহয় তেওঁলোক কোনোবা অষ্ট্ৰেলিয়াৰ কোনোবা ছিংগাপুৰৰ আটাইতকৈ ভাল ব্ৰেইন চ' আমি কৈছোঁ যে ব্ৰহ্মপুত্ৰৰ কাৰণে উই নিড দ্য বেষ্ট ব্ৰেইন গতিকে এনেকুৱা এটা চেণ্টাৰ যদি সেই ব্ৰহ্মপুত্ৰৰ মাজত হয় য'ত আমেৰিকাৰ পৰা আহি পেলাই বৰঝাৰত নামিলে তাৰ পৰা হেলিকপ্টাৰ লৈ পেলাই তেওঁ গৈ পেলাই সেই পাহাৰটোৰ ওপৰত নামিলে ইণ্টাৰনেশ্যনেল চেণ্টাৰটোত তেওঁ হোষ্টেল থাকিব তাত তেওঁ এবছৰ ২ মাহ থাকি কাম কৰিলে আৰু এটা সমাধান কিবা এটা আমাক দি থৈ গ'ল বা আমি ক'লো যে আমাৰ বছৰি ১০০টা আমি জলপানী দিম আপোনালোকৰ বিশ্বৰ যিকোনো জেগাৰ পৰা আহিব পৰা অহা যোৱা খৰচ থকা খোৱাৰ খৰচ প্লাছ এটা আৰু এটা আমি সৰু জলপানী দিম যে আটাইতকৈ ভাল PhD কৰা ষ্টুডেণ্টবোৰ য'ৰ পৰা নিউজিলেণ্ডৰ পৰা হওক জাপানৰ পৰা হওক আহি পেলাই তোমালোকৰ কাম হ'ল ব্ৰহ্মপুত্ৰৰ কিবা এটা অতি জটিল দিশ লৈ কিন্তু আমাক ৰিচাৰ্চটো কৰি তুমি ফলাফলটো দি যাব লাগিব এই ধৰণৰ ব্যৱস্থা এটা হ'লেহে মোৰ ধাৰণা যে ব্ৰহ্মপুত্ৰৰ কিবা এটা সম্ভৱ তাৰ বাদে হ'ব যে মোৰ মনে ধৰে মোৰ জীৱনকালতো নহ'ব বহু আমাৰ সৰু ভাইটি ভণ্টিহঁতৰ জীৱনকালটো নহ'ব সেইকাৰণে আন ধৰণে চোৱাৰ যিটো প্ৰয়োজন হৈছে আৰু আগলৈ যোৱা তাত আমি কৈছোঁ যে এনেকুৱা কিছুমান যিটো আজি ইয়াত ধুনীয়াকৈ নলেজ চেণ্টাৰ হৈছে একেধৰণৰ নলেজ চেণ্টাৰ ডাঙৰকৈ তাত আটাইবোৰ দিশ থাকিব ৰিভাৰ বেচিন মেনেজমেণ্ট ডিভিজন থাকিব ক্লাইমেট চেঞ্জৰ কথাটো মই আজি বাৰু নকওঁৱেই নতুন কিছুমান সমস্যা আহিছে
গতিকে তেনেকুৱা এটা ধাৰণা মই দিছিলোঁ এতিয়া যোৱা মাহত 2 মাহ আগতে বা দিল্লীত এখন ডাঙৰ ব্ৰহ্মপুত্ৰ চিম্প'চিয়াম হৈছিলে তাত প্ৰায় ৱৰ্ল্ড বেংককে ধৰি 150 মান মানুহৰ 100 মান বিদেশৰেই মানুহ আছিল তেওঁলোকৰ আগত এই কথাবোৰ ক'লো আৰু আটাই শলাগিলে কিন্তু মূল কথাটো হ'ল যে ইয়াৰ কাৰণে দুটা বস্তু এটা হ'ল হাৰ্ডৱেৰ যিটো কাৰণে টকাৰ দৰকাৰ সেইটো কাৰণে আমি এতিয়া বিশ্ব বেংকে দিছে অসম চৰকাৰৰ 15 কোটি টকা দিছে বানপানী আৰু খহনীয়াৰ কাৰণে কিন্তু সেই পইচাটো অহা নাই আৰু ক'ত দিব কেনেকৈ দিব তেওঁলোকে আমাৰ সৈতে কথা বতৰা পাতি আছে কিন্তু এতিয়ালৈকে এইটো সম্পূৰ্ণ এটা ৰূপ পোৱা নাই নেভিগেশ্যন আপোনালোকে জানে ইতিমধ্যেই কেইবাশ কোটি টকা দিয়া হৈছে সেইটো হ'বই কাৰণ সেইটো কেন্দ্ৰ কৰি এটা ইণ্টাৰভেনশ্যনৰ সৃষ্টি হৈছে যাৰ ফলত হয়তো কিছু কথা হ'ব পাৰে কিন্তু আমি বাৰম্বাৰ কৈ আছো যে R&D নকৰাকে নৈখনক পুঁজি নুঠাকৈ যাতে খুব ডাঙৰ বিধৰ কাম যাতে কৰা নহয় তাৰ পৰা হিতে বিপৰীত হোৱাৰ সম্ভাৱনা আছে এই কলমৰ আমি পৰহি মাত্ৰ কলম ঘূৰি গৈছো কাৰণ তাত আমি কলমৰ মুখখন মুকলিকৰ কলম আকৌ এবাৰ বোৱাবলৈ বিচাৰিছো অতি জটিল এটা বিষয় কাৰণ হাতীমৰাৰ বান্ধ এবাৰ 49 বছৰ পাছত ছিগিছে কিন্তু আমি ভাবিছো যে যদি হাতীমৰা পাহাৰটোৰ শিলৰ মাজেৰে টানেল এটা কৰি এটাহে বিকল্প আন বিকল্পৰ কথা ভবা হৈছে সেইপিনে যদি পানী বুৱাই নিব পৰা যায় হয়তো কলমখন কৰিব পৰা যাব নেকি আমি চাবলৈ গৈছো আমি পৰামৰ্শ দিছো যে অতি উচ্চ স্তৰৰ কোনোবা এজেঞ্চিৰ জৰিয়তে এইটোৰ এটা DPR বনাই তাৰ আন টেকনিকেল ফিজিবিলিটিবোৰ চাই আমি চেষ্টা কৰিব পাৰোঁ তেনেধৰণৰ কথা কিছুমান কৈছো এইখিনি শ্লাইড চাওক আকৌ এবাৰ মোৰ ছবি কিছুমান আছে যে এই ব্ৰহ্মপুত্ৰৰ ভালেমান দিশ সাঙুৰ খাই আছে এটাটো হ'ল এই গোটেই ইক' হাইড্ৰলজি টিবেটাত সেইটোৰ পৰা আৰম্ভ কৰি দ্বিতীয়তে নেক্সট শ্লাইডখনত যোৱা টেকটনিক্সটো এটা ডাঙৰ বস্তু ভূমিকম্পকে ধৰি এইখন মানে এখন নৈ যিখন দৈনন্দিন সলনি হৈ থাকে ই আনষ্টেবল ডাইনামিক ৰিভাৰ গতিকে আমি ক'ব বিচাৰিছো যে এনেকুৱা এখন নৈৰ কাৰণে এটা স্থায়ী মথাউৰি বা স্পাৰে যথেষ্ট নহয় কিছুমান জেগাত আমি মুভেবল ডাইনামিক ষ্ট্ৰাকচাৰ বা স্মাৰ্ট চিষ্টেম বেছ লাগিব যিবোৰ যে এই বছৰ বানপানী হৈ গ'ল অহা বছৰলৈ আকৌ মই ফ্লৰিডাত দেখিছিলোঁ যে তাত মানে স্যাটেলাইট কন্ট্ৰোল কিছুমান তেওঁলোকৰ গেট থাকে ইয়াত বানপানী হৈছে এই গেটকেইখন খুলি দিয়া পানী আন ঠাইলৈ গুচি গ'ল তেনেকৈ বিভিন্ন বেচিনৰ মাজত তেওঁলোকে ৱাটাৰ ট্ৰান্সফাৰ কৰি থাকে খুব কুইকলি ফ্লৰিডা ৱাটাৰ মেনেজমেণ্ট ডিষ্ট্ৰিক্টত তেনেকুৱা এটা ব্যৱস্থা ইয়াত হ'ব পাৰে য'ত হয়তো দেখিলোঁ যে এইবাৰ আমাৰ এই স্পাৰটো নৈখনৰ জিঅ'মেট্ৰিটো সলনি হ'ল ইয়াক আৰু 5 ডিগ্ৰী আমি হয়তো এংগলটো সলাবলৈ আমি সেইটো কৰিব পৰা ব্যৱস্থা লাগে এবাৰ কৰি পেলালে পৰৱৰ্তী সময়ত নৈখন সলনি হৈ গ'লে বহু ক্ষেত্ৰত সি ভাল ফলটো নিদিয়ে তাৰ পৰা আকৌ বিপৰীত ফল হোৱাৰ উদাহৰণ ঢেৰ আছে গতিকে আমাক এটা ডাইনামিক স্মাৰ্ট চিষ্টেম লাগে এইবোৰ অকণমান ভৱিষ্যতমুখী কথা কিন্তু এইবোৰ নকৰিলে কিন্তু ধাৰণা নহয় যে এনজাতীয় গ্লেচিয়লজি ক্লাইমেটলজি বিষয়বোৰ নজনাকে কাইলৈ ব্ৰহ্মপুত্ৰৰ পানী ক'ৰ পৰা ক'লে আহিব সেইটো নজনাকে বা সেই মাছ বেলেঞ্চটো যদি আমি নাজানো তাৰ পৰা ভালেমান আমাৰ অসুবিধাৰ সৃষ্টি হ'ব পাৰে এইটো এটা অতি জটিল বিষয় ব্ৰহ্মপুত্ৰৰ হাইড্ৰলজি মৰ্ফলজি এতিয়াও নাজানো আৰু চেষ্টা কৰি আছো মৰ্ফলজিটোৱে নেভিগেশ্যনৰ কাৰণে অতি জটিল যে এই বালিচাপৰিবোৰৰ মাজেৰে কোনটো চেনেল আমি দিম মানে বাংলাদেশত যিটো ষ্টাডি কৰিলোঁ তাত এটা সমস্যা চাওক যে বাংলাদেশৰ জাহাজবোৰ যেতিয়া আহে বৰ্ডাৰ ছিকিউৰিটি ফৰ্চে সেইবোৰক চেক কৰিব লাগে বা ইমিগ্ৰেশ্যন অফিচাৰ এইবোৰ চাব লাগে যে তাৰ ফালেৰে স্মাগলিং কৰা বা আন বস্তু অহা নাই তেওঁলোকৰ এটা স্থায়ী জেগা লাগে কিন্তু চাকৰিবোৰ এনেকৈ সলনি হৈ থাকে যে আজিলৈকে বৰ্ডাৰ ছিকিউৰিটি ফৰ্চ বা ইমিগ্ৰেশ্যন ডিপাৰ্টমেণ্টে এটা জেগাত এটা অফিচ বহুৱাব যে এইফালে জাহাজবোৰ যাব আপুনি ইয়াক ধৰি তাহাঁতৰ পাছপৰ্ট চাই পেলাই যাব লাগিব এটা এয়াৰপৰ্টত আপুনি আহি নামে আপোনাৰ এটা গ্ৰীণ চেনেলৰ মাজত আপুনি ওলাই গ'ল কিন্তু নৱাৰে যেতিয়া আহিব বাংলাদেশৰ এটা মস্ত সেই ডুবুৰীৰ সেই ডোখৰ প্ৰায় 20 কিলোমিটাৰ বহল নৈখন তাত এগালমান চাপৰি এইটো বাৰিষা যোৱাৰ পিছত এইবাৰ এইটো চাপৰি কাষেৰে যাব দেই জাহাজত যোৱা বাৰু অহাবাৰ আন এটা চাপৰি কাষেৰে এতিয়া বৰ্ডাৰ ছিকিউৰিটি ফৰ্চে এবাৰ তথাপি ঘূৰি ফুৰে তেওঁলোক দেখিলোঁ ইমিগ্ৰেশ্যন ডিপাৰ্টমেণ্টে কি কৰে এইবোৰ মোবাইল বোট লৈ তেওঁলোকে ঘূৰি ফুৰে তাত ঢেৰ স্মাগলিং হয় ঢেৰ প্ৰব্লেম হয় গৰুকে আৰম্ভ কৰি কি নহয় তাত কাৰণ সেইটো নৈখনৰ প্ৰকৃতি এনেকুৱা তাত একো কৰাৰ উপায় নাই এতিয়া আমি ভাবিছোঁ যদি আমি নেভিগেশ্যনেলি সেই মৰ্ফলজিটো ষ্টাডি কৰিব পাৰোঁ আমি ক'ব পাৰোঁ যে যোৱা 50 বছৰৰ ছেটেলাইট মেপৰ পৰা দেখা গ'ল যে এইটো খুঁটিৰেই ঘাইকে জাহাজবোৰ চলে আৰু ইয়াত সুকলমে চলিব পাৰে এইটোক এতিয়া আমি ড্ৰেজিং কৰি পেলাই দুইফালে পাৰটো বান্ধি স্থায়ী কৰি পেলাওঁ আৰু নৈখনেও ইয়াত বৰ বেছি হানি বিঘিনি নঘটাব কাৰণ এই চেনেলটোৰ সৈতে অভ্যস্ত আৰু সেইখিনিতে আমি দেখিছোঁ ইয়াত হোৱাৰ ফলত আমি ডলফিনৰ কাৰণে আন ক'ৰবাত কিছুমান জেগা খান্দি পেলাই উলিয়াই দিলোঁ যাতে ডলফিন যে ইণ্টেলিজেণ্ট এনিমেল সি গৈ পেলাই হয়তো আন ঠাইত থিতাপি ল'লে যে মই এই জাহাজ যোৱা বাটচোৱাত মই নাথাকোঁ তাৰ ফলত হয়তো মাছ পুঠিৰ কাৰণে এটা তেনেকুৱা বা মাইগ্ৰেটৰী ৰুটবোৰৰ হয়তো এটা ব্যৱস্থা হ'ব যিসকলে জানে আপোনালোকে বুজি পাব যে এই আটাইবোৰ দিশ চালি জাৰি চাইহে এইটো কৰা দৰকাৰ তেনেকৈ ইক'লজিৰ কথা নকওঁ বাৰু বা বায়'ডাইভাৰ্চিটি এইবোৰ আছেই এইবোৰ মানে বিষয় সদায়
তল পৰি যায় তেতিয়া বহুত হৈছে ৱেটলেণ্ডবোৰ আমাৰ ইমান তাতে মানুহে কত ধৰণৰ হেৰি কৰে জীৱিকা অৰ্জন কৰে মানুহৰ জীৱিকাৰ সৈতে এইবোৰ জড়িত আৰু ঘাইকৈ তাৰ পাছত যিটো মই ভাবো বিশ্বনাথ চাৰিআলিৰ কাৰণে অতি উপযুক্ত মানে কালচাৰ সংস্কৃতিৰ যিটো দিশ সেইটো এটা খুব দৰকাৰ মানুহ থাকিলে সংস্কৃতি থাকিব আৰু সেইবোৰ নৈখনক কেন্দ্ৰ কৰি ভালেমান তেনেকুৱা সাংস্কৃতিক উপাদান আছে যিবোৰ আমি চোৱাটো দৰকাৰ পৰৱৰ্তী পৰ্যায়ত চ' এই কথাখিনি মই ঘাইকৈ সেই হেৰি মানে বিদেশী মানুহখিনি ক'বলৈ অলপমান কৰিছিলোঁ গতিকে আপোনালোকৰ কাৰণে হয়তো অকণমান পুনৰাবৃত্তিৰ দৰে হ'ব পাৰে কিন্তু ইনফ্ৰাষ্ট্ৰাকচাৰৰ বিষয়টো কৈছোঁ যে আমি এতিয়াও স্থায়ী ইনফ্ৰাষ্ট্ৰাকচাৰ কৰিব পৰা নাই আমাৰ ইয়াত এতিয়া আৰ্ছেনিক ক্লৰাইড জাতীয় সমস্যাবোৰ হৈছে গ্ৰাউণ্ড ৱাটাৰবোৰ পলিউটেড হৈছে আৰু ভালেমান দূষিতকৰণ হৈ আছে ভৱিষ্যতে এইবোৰে আমাৰ জানেই কামৰূপ ডিষ্ট্ৰিক্টৰ কালিও কেঞ্চাৰ এটা বৰ হেৰি কথা চলি আছে কণ্ট্ৰভাৰ্চি যে ইমান কেঞ্চাৰ পেচেণ্ট এইবোৰ ক'ৰ পৰা হৈছে মানুহে নাজানে আচলতে যে মানে এইবোৰৰ পৰাহে হৈছে এইটো আৰ্ছেনিকৰ পৰা লাং কেঞ্চাৰ হয় চবেই জানে বহু দিনৰ আছে আৰু আৰ্ছেনিক বৰ্তি এতিয়া বিভিন্ন ঠাইত গতিকে আপুনি আৰ্ছেনিকৰ পানী খাই থাকিলে স্বাভাৱিকতেই এইবোৰ বেমাৰে লগ দিবই নেভিগেশ্যনটো এতিয়া আটাইতকৈ মানে মোৰ ধাৰণা হয় গুৰুতৰ বিষয় কাৰণ এইটো হ'বই গতিকে আপোনালোক আটাইয়ে যাতে নিজস্ব জ্ঞান বুদ্ধিৰে অকণমান চকু ৰাখে বিশ্বনাথৰ কাষেৰেও জাহাজ পাৰ হৈ যাব নেভিগেশ্যন চেনেল হ'ব পোৰ্ট হ'ব ইয়াত বন্দৰ হ'ব সেই বন্দৰবোৰ হওঁতে যাতে চকু ৰাখে যাতে তাক কেন্দ্ৰ কৰি বিশ্বনাথ চাৰিআলি বন্দৰটো বিশ্বনাথ ঘাটত যাতে এনেকুৱা এটা হয় যে তালৈ অনবৰতে বস্তুৰ অহা যোৱা চলি থাকে এই গোটেই অঞ্চলটোৰ যাতে ব্যৱসায় বাণিজ্য তাত হয় আৰু বাংলাদেশৰ জৰিয়তে যাতে ভালেমান বস্তু আমি ছিংগাপুৰ মালয়েছিয়া বা আনকি ভাৰতবৰ্ষৰ আন ঠাইৰ পৰা জলপথেৰে অতি সস্তাত আমি ইয়ালৈ আনিব পাৰোঁ সেইটো বস্তু স্থানীয়ভাৱে চকু নিদিয়াৰ বিশ্বনাথ ঘাট মোৰ বোধেৰে নেভিগেশ্যনৰ এটা খুব ইম্পৰ্টেণ্ট পৰ্ট হ'ব ইতিমধ্যে ডিপিআৰ হৈ গৈছে ডিপিআৰৰ কপি আমি কিছুমান চাইছোঁ তাত পৰ্ট হ'ব তাত জেটি হ'ব আৰু ইয়াত ভাল হ'ব কাৰণ ইয়াত সেইটো পানীত মাটিত ফুট নাযায় অলপতে দুটা হেৰি হ'ল ধুবুৰীত এটা হ'ল ধুবুৰীত এটা জেটি আৰু পৰ্ট বনোৱা হ'ল ইমান ষ্টাডি কৰা আমাৰ IITৰ পৰাই ষ্টাডি কৰা হৈছে ইয়াত এইটো জেগাত সঁচা হ'ল কিন্তু এতিয়া দেখা গ'ল সেইটো গোটেই বালিত ফুট গ'ল তালৈ জাহাজ যাবই নোৱাৰে মানে নৈখনৰ গতি প্ৰকৃতি এনেকুৱা আকৌ তাৰ তলত হাতশিঙিমাৰীত আমি গৈছোঁ তাত মানে তেওঁলোকে স্থায়ী জেটি বনাবই পৰা নাই কাৰণ জিঞ্জিৰাম নৈৰ পানী আহি বাৰে বাৰে সেই পাৰটো ভাঙি লৈ গুচি যায় গতিকে এই এটা মানে দোদুল্যমান অৱস্থা ক'ৰবাত আমি কৰিও ভুল হৈছে ক'ৰবাত কৰিব পৰাই নাই তাৰ ফলত আমি কিছুমান এনেধৰণৰ এটা ব্যৱস্থা মানে যাব বিচাৰিছোঁ যে সামগ্ৰিক এটা প্ৰণালী ক্লাউড বেছড IT লিভাৰেজ কৰি পেলাই আৰু এটা ডিজিটেল ব্ৰহ্মপুত্ৰৰ পৰা আমাৰ মডেল ব্ৰহ্মপুত্ৰ প্ৰটোটাইপ ব্ৰহ্মপুত্ৰ আৰু মই যিটো কওঁ স্মাৰ্ট ব্ৰহ্মপুত্ৰ এইটো এটা মোৰ মানে মূল মন্ত্ৰৰ নিচিনা হৈছে য'তে যাওঁ মই কৈ থাকোঁ যে আপোনালোকে সেইটো কৰিব লাগিব কিন্তু নাজানো কেতিয়া হয় তো বৰ ভাগ্যৰ কথা আপোনালোকৰ সৈতে এইখিনি কথা ভগাই লোৱাৰ সুযোগ পালোঁ আজি আকৌ এবাৰ ৰিমনক কৰিছোঁ য'তেই আছে যেন ঈশ্বৰৰ আশীৰ্বাদত থাকক আৰু আমি দুখৰ কৰাৰ আৰু কোনো কাৰণ নাই কাৰণ তেওঁক কেন্দ্ৰ কৰি এটা চেলিব্ৰেশ্যনৰ সুযোগ হৈছে এটা আমি ভাবোঁ যিটো মানৱ জীৱনৰ যিটো প্ৰমূল্যবোধ মানৱ জীৱনৰ যিটো অদম্য যিটো স্পৃহা বা যিটো শক্তি সেইটোহে আমি উজ্জীৱিত কৰি ৰাখিব লাগে আৰু বোধহয় তেতিয়াই আমাৰ ৰিমনৰ আত্মাই শান্তি পাব এইখিনি কৈ মই আপোনালোকে যদি কিবা প্ৰশ্ন থাকে মোক সুধিব ইতিমধ্যে মই বহুত বেছি সময় ল'লোঁ ভবাতকৈ যাতে দায় দোষ নধৰে আৰু আকৌ এবাৰ আপোনালোকক অসীম কৃতজ্ঞতা জনাইছোঁ সৌভাগ্য মোৰ ইয়ালৈ অহাৰ যে আপোনালোকক পাইছোঁ পৰিয়ালটোক পাইছোঁ ল'ৰা ছোৱালী আমাৰ ছাত্ৰ ছাত্ৰীসকলক পাইছোঁ আৰু ভৱিষ্যতলৈ যাতে অহাৰ সুযোগ পাওঁ সেইটো কামনা কৰি মই এইখিনিতে সামৰিছোঁ আৰু ব্ৰহ্মপুত্ৰৰ জলৰাশি নয়া কথক নহয় এক সদৰ্থক দৃষ্টিভংগীৰে চাই এটি সুন্দৰ বক্তৃতা আগবঢ়াৰ কাৰণে আমি ছাৰক আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ পিছতে এটি প্ৰশ্নোত্তৰ শিতান আছে গতিকে যদি কৰে চমুকৈ যদি কিবা সুধিব বিচাৰে হয় যদি কিবা প্ৰশ্ন আছে তেতিয়াহ'লে আমি ছাৰক প্ৰশ্নসমূহ আগবঢ়াবৰ কাৰণে অনুৰোধ জনাইছোঁ
পূজা লাগি থকা কথা হয় কওকচোন বাৰু কিছুমান ল'বলৈ বিচাৰে মোৰ প্ৰশ্ন হ'ল কি ব্ৰহ্মপুত্ৰ এখন এনেকুৱা এখন নদী যিখন নদী বালিৰেই মানে আচলতে ভৰি আছে অসমৰ বাহিৰত কিছুমান নদী আছে যিবিলাক শিলৰ নদী সেইবিলাকত হয়তো এইটো সম্ভৱ কিন্তু এতিয়া ঘটনা হ'ল কি আৰু এইটো অসমৰ ভিতৰতে সীমাবদ্ধ হৈ থকা নাই আৰু কোনো উপনদীবিলাক আছে গতিকে যদি খননটো কৰিও দিয়ে সেই বালি ৰলিং বালিবিলাকে আমি কিন্তু চিন্তা কৰিছোঁ যে 2-3 বছৰ ভিতৰত একেই হৈ যাব এই ক্ষেত্ৰত আপুনি ইয়াৰ ওপৰত অভিজ্ঞ হিচাপে আমি কথাটো জানিব বিচাৰিছোঁ সেইটো প্ৰশ্ন আছেই আৰু এটা ভুল ধাৰণা হৈ আছে আচলতে এই প্ৰকল্পটো ব্ৰহ্মপুত্ৰখন খান্দি পেলোৱাৰ প্ৰকল্প নহয় যিটো কথা মই উনুকিয়াইছোঁ আমাৰ নেভিগেশ্যনৰ এটা জলপথ উলিয়াবৰ কাৰণে কৰা হৈছে আৰু সেইটো এটা চমু বাট এটাৰ কাৰণে হ'ব হয়তো 100 মিটাৰ বা তাতকৈ কম এটা পৰিধিৰ আৰু তেনেকে মানে জাহাজ চলাচলৰ কাৰণে তাৰ ফলত আৰু সেইটো ইতিমধ্যে ইনলেণ্ড ৱাটাৰ অথৰিটি অফ ইণ্ডিয়া কিছু পৰিমাণে কৰি থাকে চেগা চুৰুকাকে আমাৰ সৰু নাওবোৰ চলিবলৈ সেইটোৱে যেনিবা এতিয়া মই যিমান দূৰ জানো দেই সেইটো গভীৰভাৱে কৰিব আৰু এটা চেনেল এটা মেইনটেইন কৰা হ'ব তাৰ ফলত এটা মানুহৰ ধাৰণা হৈছে যে তাৰ ফলত আমাৰ বানপানী প্ৰশমিত হ'ব আমাৰ চেডিমেণ্ট সেইটো নহয় এই প্ৰকল্পটো মেইনলি হৈছে জাহাজ চলাচলৰ কাৰণেহে আৰু সেই চেনেলটো যিটো হ'ব জাহাজ চলাচল কৰিব পৰাকৈ তাক কিন্তু অহৰ্নিশে বা বছৰটো তাক সুচল কৰি ৰখা হ'ব গতিকে আপুনি ভবাটো ভুল নহয় কিন্তু আৰু এইটো একেবাৰে কৰা কাম নহয় মানে এবাৰ কৰি নৈখন মোকলাই যে গুচি গ'ল ৰিজাৰ্ভ সেইটো নহয় আমি বহু পৰিমাণে এনেকৈ ভাবি আছোঁ যে তেনেধৰণৰ এটা প্ৰকল্প যদি হয় এটা চিন্তা এইটো যে আমাৰ স্থানীয় যিবোৰ নিবনুৱা যুৱক বা অকণমান টেকনিকেল ট্ৰেইনিং থকা আছে তেখেতসকলক সফট লোন দি পেলাই একোখন ড্ৰেজাৰ কিনিবলৈ দিয়ক যেনেকৈ ট্ৰাক কিনিবলৈ দিয়ে আৰু সেই ড্ৰেজাৰবোৰে তেওঁলোকে এটা নিৰ্দিষ্ট চৰকাৰী বিভাগৰ নিৰ্দেশ মতে য'ত তেওঁলোকে কয় আৰু তাক মানে এটা ষ্টাডি কৰি সেইবোৰ জেগাত কৰক হয়তো এখন উপনৈ আহি লাগিছে তাত মুখখন বন্ধ আছে সেইডোখৰ আমি ড্ৰেছ কৰি পেলালোঁ ইজ আউট কৰিবলৈ নেভিগেশ্যনৰ ওপৰলৈ বন্ধ কৰিছোঁ তেতিয়া কি হ'ব এটা সময়ত গৈ এনেকুৱা হ'ব যে এই ড্ৰেজাৰৰ গৰাকীসকলে যদি নিয়মীয়া কণ্ট্ৰেক্ট পায় চৰকাৰী বিভাগৰ পৰা এটা সময়ত তেওঁলোকৰ হয়তো ড্ৰেজাৰৰ যিটো বিনিয়োগ সেইটো হয়তো তেওঁলোকৰ উভতি আহিব আৰু অহাৰ পাছত যেনেকৈ ট্ৰাক এখন চলাই মানুহে ব্যৱসায় কৰি খাই থাকে এই নৈ পাৰৰ বোধ কৰোঁ কেইশমান মানুহে ড্ৰেজাৰ চলাই কাম কৰি থাকে কাৰণ এইটো ড্ৰেজিং কামটো এদিনীয়া নহয় এইটো কৰি থাকিবই লাগিব আৰু বিভিন্ন কাৰণত কৰিবলৈ ক'ৰবাত হয়তো নৈ মোহনা মুকলি কৰিবলৈ ক'ৰবাত হয়তো এখন খান্দি হয়তো এটা মাছ বা ডলফিনৰ কাৰণে এটা ব্যৱস্থা কৰিবলৈ আৰু নেভিগেশ্যনটো লাগিবই তেনেবিধৰ হ'লে ভাল হয় এতিয়া যিটো ধাৰণা স্পষ্ট নহয় কোৱা হৈছে যে নৈৰ বালিবোৰ খান্দি আমি দুই পাৰ দুটা এক্সপ্ৰেছৱে সাজিবলৈ লৈ যাম কিন্তু ব্ৰহ্মপুত্ৰ যিহেতু কিছুমান ঠাইত 15 কিলোমিটাৰলৈকে বহল আমি কোন জেগাত সেইটো খান্দিম আৰু তাৰ পৰা সেই প্ৰথম কথা তাক যদি আমি মাজত খান্দো এই 7-8 কিলোমিটাৰ তাক লৈ যাম কেনেকৈ লৈ যাম কাৰণ চাপৰিবোৰ থাকিবই তাৰ পাছত পাৰৰ পৰা আকৌ এক্সপ্ৰেছৱে বন্ধা জেগালৈ কেনেকৈ লৈ যাম এই প্ৰশ্নবোৰ এতিয়াও আছে বোধ কৰোঁ কোনোবা এইবোৰ বহুত ডিপিয়াৰ হৈ আছে আৰু তাৰ হয়তো ইয়াৰ কিবা এটা উত্তৰ ওলাব আমি এতিয়ালৈকে আমিও গম পোৱা নাই কাৰণ আমি তাত শিক্ষা বিভাগৰ বা শিক্ষানুষ্ঠানৰহে সদস্য কিন্তু ভালেমান চিন্তা চৰ্চা যেনেকৈ নেশ্যনেল ল ইউনিভাৰ্চিটি অফ অসমে গোটেই নেভিগেশ্যন চিষ্টেমটোৰ আইনী ব্যৱস্থাটো সম্পৰ্কে হেৰিটো ফ্ৰেমৱৰ্কটো সাজে আমি কথা বতৰা তেওঁলোকৰ লগত পাতিছোঁ ঠিক তেনেকৈ ভেচেলবোৰৰ চাইজ ডাইমেনশ্যন লৈ পেলাই ট্ৰান্সপৰ্ট মিনিষ্ট্ৰীয়ে কিছুমান ক'ত সেইবোৰ সাজিব ক'ত মেৰামতি হ'ব সেইবোৰ কৰি আছে কিন্তু জলপথটো সম্পৰ্কে মোৰ যিমান দূৰ জ্ঞান খুব স্পষ্ট ধাৰণা এতিয়ালৈকে হোৱা নাই যে ঠিক কি ধৰণে সেইখিনি বালি খান্দি কাৰণ ড্ৰেজাৰ এখন এটা কেইশমান মিটাৰে জেট এটাৰে লৈ যাব পাৰে তাৰ পৰা আৰু কোনে লৈ যাব কি ধৰণে তাক পাৰত লগাব পাৰৰ পৰা সেই বালিবোৰ এক্সপ্ৰেছৱে সজালৈ কেনেকৈ যাব এইটো এতিয়ালৈকে খুব স্পষ্ট নহয় কিন্তু যিটো অনুমান হৈছে খুব আগ্ৰহেৰে আৰু খুব সজোৰে কেন্দ্ৰীয় চৰকাৰে এইটো কৰিব বিচাৰিছে গতিকে আমাৰ ফালৰ পৰা হয়তো সন্মতি দি অকল চোৱা দৰকাৰ কি ধৰণে কামটো আগবাঢ়ে আৰু যদি ভাল হয় ভালৰ কথা আৰু তাৰ পাছত এই প্ৰশ্নবোৰ আহিব যে খন্দা হ'ল খন্দাৰ পিছত যদি ফুটেই গ'ল
আমি এটা এনেকৈ ভাবিছিলোঁ যে ড্ৰেজাৰবোৰে যেতিয়া খান্দে তেওঁলোকৰ এটা কিউবিক মিটাৰ হিচাপত হিচাপ কৰে আজি মই 10,000 কিউবিক মিটাৰ খান্দিলোঁ গতিকে প্ৰতি কিউবিক মিটাৰ মোক ইমান টকাকৈ 10,000 কিউবিক মিটাৰ ইমান লাখ টকা তুমি দিয়া গতিকে এইটো হয় কিন্তু নৈখন ইমান অদ্ভুত যে তলত খান্দি সেই বালি কিমান কলৈ গ'ল তাৰ হিচাপ ৰখা বৰ দিগদাৰী আমি কৈছোঁ আৰম্ভণিতে সেইকাৰণে যাতে তাত কোনো ধৰণৰ ভুল নহয় বা হিচাপৰ খেলি মেলি নহয় যে কামটো কৰবাত আমি এনেকুৱা এটা জেগাত যে মাজুলীৰ এটা অঞ্চল মাজুলী যিহেতু বছৰি কৰিয়ে আছে কি গৈ 1200 বৰ্গ কিলোমিটাৰৰ পৰা এতিয়া 600-800 বহু কমি গ'ল এটা মাজুলীৰ অঞ্চল দি কওঁ যে এইডোখৰ ঠাইত আমাৰ মুঠতে 2 লাখ বৰ্গ ঘনমিটাৰ আমাৰ 2 লাখ ঘনমিটাৰ বালি ভৰাবলৈ দৰকাৰ তোমালোকে এইটো ভৰাই দিয়া আমি গম পাওঁ যে তোমালোকে 2 লাখ ঘনমিটাৰে ভৰাইছা কাৰণ আমি গম পাম আৰু তেতিয়া তোমালোকক আমি 2 লাখ ঘনমিটাৰৰ হিচাপত পইচাটো দিম কাৰণ আমাৰ তেতিয়া কোনো হিচাপৰ তাৰতম্য হোৱাৰ কথা নাই কাৰণ আমি গম পাম যে ঠাইডোখৰৰ মূল হেৰিটো ভলিউমটো ইমানেই আছে আৰু নহ'লে আৰু এটা কথা আমি কৈছিলোঁ যে ঘপকে ব্ৰহ্মপুত্ৰ নাম কৰিব নালাগে ভাল এটা উপনদী লোৱা তাত অকণমান কৰি চোৱাচোন কেনেকুৱা হয় তেতিয়া অকণমান মানে ভুল চুল হ'লেও শুধৰাই ল'বলৈ সুযোগ এটা থাকিব পোনচাতে ব্ৰহ্মপুত্ৰলৈ জঁপিয়াই পৰাতকৈ এই কথাবোৰ আমি কৈ আছোঁ বিভিন্ন ঠাইত আৰু শিক্ষানুষ্ঠানৰ কোৱাৰ কাৰণে আমি অকণমান ক'বও পাৰোঁ আমাক পটককৈ দায়িত্ব নধৰে কিন্তু এইবোৰ প্ৰশ্ন আমাৰ মনতো হৈ আছে যে তেনেধৰণে কৰিলে বেছি ভাল হ'ব নেকি কাৰণ আজি 11মান ড্ৰেজাৰ আহিব তেওঁলোকে ক'ব আজি মই কিন্তু 1 লাখ ঘনমিটাৰ খান্দি দিলোঁ দেই মোক দিয়া পইচাটো এতিয়া তুমি কেনেকৈ জোখা সেইটো কি 1 লাখ ঘনমিটাৰ খান্দিলি নাই নৈৰ তলৰ কথা মই কিছুমান প্ৰেক্টিকেল দিশৰ কথা কৈছোঁ তেনেধৰণৰ প্ৰশ্নবোৰ আছে আপুনি সোধাৰ প্ৰশ্নটো চাগে বহুতৰ মনতে আছে আনকি কাৰিকৰী বিভাগতো আছে তেওঁলোকে স্পষ্টভাৱে ক'ব নোৱাৰে কাৰণ মোৰ ভালেমান বন্ধুৱে সেই বিভাগবোৰত কাম কৰে তেওঁলোকেও ভিতৰি মোৰ এগৰাকী ছাত্ৰী গুৱাহাটীৰ ছাত্ৰী তাই কিন্তু হিন্দী ভাষী জ্যোতি টাপাৰীয়া তাইক মই এতিয়া সেই প্ৰট'কল ৰুট নম্বৰ 1 বাংলাদেশৰ পৰা শিলঘাটলৈকে যিটো পথ হ'ব তাৰ সেই মৰ্ফলজিকেল মেপিংটো কৰি তাই মানে আটাইবোৰ চাকৰি আজি প্ৰায় 30 বছৰমানৰ দিনে চাই কৰি আছে তাৰ পাছতে কোনটো বাটেৰে গ'লে চমু বাট হ'ব বা গভীৰতাটো ঠিকে থাকিব বা মাছ পুঠিৰো অকণমান হানি বিঘিনি কম হ'ব হয়তো সেইটো বাটেৰে যদি এটা কোনোবা এটা বিভিন্ন মাছৰ মাইগ্ৰেটৰী ৰুট থাকে সেই ৰুটটো আমি অকণমান এভইড কৰিব পাৰোঁ নেকি জ্যোতিৰ এই কামটো আজি 4 মাহ হৈছে তাৰ হাতত আৰু 4 মাহমান সময় আছে কিবা হয়গৈ চাওঁচোন মাত্ৰ আমাৰ কামটো হ'ল আমি অধ্যয়ন এটা কৰি তাৰ যিটো ফল ওলাব সেইটো চৰকাৰী বিভাগৰ হাতত দিব পাৰিম অকণমান তাৰ পৰা হয়তো কিবা এটা তেওঁলোকৰ লাভ হ'ব পাৰে এই ধৰণৰ কথা আমাৰ কামেই হৈছে আৰু জ্ঞানৰ সন্ধান যদি এইখিনি পৰা যায় হয় হ'ব চাগে আৰু প্ৰশ্ন আছে নেকি হয় আমি নদীখনৰ কথা আমি চিন্তা কৰি থাকোঁ ওচৰৰ নদী আৰু এইবিলাক কিছু খবৰ বাতৰি ৰাখি থাকোঁ এতিয়াৰ পৰা 10 বছৰমান আগতে এজন গুৰুত্ববিদৰ এটা বক্তৃতা শুনাৰ মোৰ তেওঁ মাজুলী সৃষ্টি আৰু মাজুলী থাকিব নাই সম্পৰ্কে কমেণ্টটো মই একো নকওঁ সেইকাৰণে মই আৰম্ভ কৰিছোঁ আৰু শেহতীয়াভাৱে ডক্টৰ সঞ্জীৱ গোস্বামীয়ে আলাপনামা এখন আলোচনী এটা কম্পিউটাৰী বানপানী কাম বিদেশী লৈ পেলাই এটা অলপ ভেটিকমেণ্টৰ প্ৰশ্ন লিখিছে আৰু সেই তেতিয়াই 10 বছৰ আগতে যেতিয়া জিঅ'লজিজনে মাজুলীৰ ভৱিষ্যত আৰু অদৃষ্ট সম্পৰ্কে যিটো ভৱিষ্যতবাণী কৰিছিলে তেতিয়া আমি দেখিছোঁ গোটেই অসমত এতিয়া আপোনাৰ মৰ্ফলজি কথা এটা উল্লেখ কৰিলে কিন্তু সেইটোকে আমি নিজে পোৱা নাই এতিয়া ব্ৰহ্মপুত্ৰৰ যিকোনো কাম কৰিবলৈ যোৱাৰ আগতে যে এইখনে অতি জটিল নদী আৰু ইয়াত যদি জিঅ'লজিকেল হিষ্ট্ৰীটো ভালকৈ নাজানাকৈ ইয়াৰ ওপৰত একো কাম কৰিব নোৱাৰিব বালি কথাটো সেইটো আছে গোটেই ব্ৰহ্মপুত্ৰ নদীখন প্ৰথমে পেলাইটো যেতিয়া জিঅ'লজিকেল এজত এইটো পশ্চিমলৈ গৈছিলে পিছত এইটো আমাৰ আঁঠুখন বেগা কৰি দিয়া অৱস্থাৰে অসমত সোমাইছিলে আৰু ইয়াত বালি থকাৰ উপৰিও মানে মাজে কিবা ষ্ট'ন ৰিজ আছে আপোনাৰ মানে বিশ্বনাথ ঘাটতে ষ্ট'ন ৰিজ আছে উমানন্দৰ ষ্ট'ন ৰিজ তেনেকৈ গোৱালপাৰা সেইফালেও ষ্ট'ন ৰিজ আছে আৰু বালিয়ে নহয় ষ্ট'ন ৰিজো আছে ষ্ট'ন ৰিজবিলাকতো খুব স্থায়ী ধৰণৰ কথা আৰু সেইবোৰ প্ৰায় ধৰক কোৱাৰ্টজাইট বা বেছিকেলি নাইচ শিলৰ দ্বাৰা গঠিত আৰু কিছু গ্ৰেনাইটো আছে গ্ৰেনাইট নাইচ এইবিলাকৰ যিটো চৰিত্ৰ পানীৰ লগত ভ্ৰমণৰ ফলত জহি যোৱা যিটো কথা এই গোটেই কথাবিলাকো জড়িত আছে আৰু জিঅ'লজিকেল যিটো হিষ্ট্ৰীৰ কথাটো কোনেও নকয় আপুনি মফুলিত ক'ব খুজিছিলে নেকি নাজানো সেইটো কথা কিন্তু সেই ইম্পৰ্টেণ্ট কথাটো আমাৰ জাগৰূক হোৱাৰ প্ৰয়োজন আছে খুব প্ৰয়োজন কাৰণ আমাৰ কি হৈছে অসমত বা ভাৰতবৰ্ষতো পলিটিচিয়ানবিলাকে সিদ্ধান্ত লয় এক্সপাৰ্ট কৰবাত থাকে গতিকে ৰাস্তা বুলি বনোৱাৰ কথা যিটো চলিছে বালি খন্দাৰ কথা চলিছে এক্সপাৰ্টতকৈ পলিটিকেল সিদ্ধান্ত বেছি গতিকে সেইকাৰণে
আপোনালোকে যিহেতু এইটো একাডেমিক কথা বাৰ্তা কৰিছে, আমাৰ কিছু ছাত্ৰ ছাত্ৰীয়ে গম পালে আজি ইয়াত যেনে কিছু কথা ক'লে ক'ৰবাত এই জিঅ'লজিকেল ষ্টাডিৰ কথাটো কোৱাৰ প্ৰয়োজন আছে। আৰু নদীখন যিহেতু আমাৰ কোৱা হয় জিঅ'লজিকেলি, এইখন আমাৰ যিটো ব্ৰহ্মপুত্ৰ উপত্যকা বুলি যিটো কওঁ, এইটো হিমালয়ৰ মানে উত্তৰৰ পৰা যিটো ছাইড আছে, ব্ৰহ্মপুত্ৰ এতিয়া ক্ৰমাৎ দক্ষিণলৈ গৈ আছে। দক্ষিণলৈ বেছি যাব নোৱাৰিব, সেইফালে যিটো পাৰ আছে তাত বহুত টিলা আছে। সেই টিলাবিলাক গ্ৰেনাইট শিলেৰে গঠিত, গতিকে সেইবিলাক সহজে দক্ষিণলৈ বেছি যাব নোৱাৰে। ইয়াৰ পিছতো আৰু মাজুলীখন কেনেকৈ সৃষ্টি হ'ল, ভৱিষ্যতে মাজুলী থাকিবনে নাই, সৃষ্টিটো যদি আমি জানো থাকিব নাই আমি ক'ব পাৰিম। এতিয়া মাজুলীত আমি কিমান টকা খৰচ কৰিব পাৰোঁ আছে, সঁচাকৈ মাজুলী থাকিবলৈ নাই, হয়তো সাৰ পাই দেখি মাজুলী নাই। এই অৱস্থাটো হ'ব পাৰে, জিঅ'লজিকেলি তেনেকুৱা ধৰণৰ ভৱিষ্যৎবাণী জিঅ'লজিষ্টে কৰিছে, মই যদি কামেৰে শুনিছোঁ। গতিকে তেনে ক্ষেত্ৰত আমি নদীখনৰ যিটো জিঅ'লজিকেল হিষ্ট্ৰী সেইটো চিন্তা ভাৱনা একো নকৰাকৈ আপুনি যিটো কথা ক'লে যে আপোনাৰ ছাত্ৰীয়ে কিবা কৰিব, নদীখনৰ গতি ক'ত কেইটা কেনে সলনিব আমি ক'ব নোৱাৰোঁ। কিন্তু জিঅ'লজিকেল হিষ্ট্ৰী যদি জনা থাকে তেতিয়াহ'লে কিছু কথা সঠিক হোৱাৰ সম্ভাৱনা আছে। আৰু যিহেতু এটা টেকটনিক জোনত আছে, টেকটনিক জোনত থকাৰ কাৰণেও আমাৰ কিছু কথা আছে। গতিকে আমি আশা কৰিছোঁ যে আপোনালোকৰ যিসকল ব্যক্তি আছে যে আমি এই যিটো জিঅ'লজিকেল হিষ্ট্ৰীৰ যিটো কথা, কিন্তু অসমৰ কিছু সংখ্যক উদীয়মান মানুহে জনা উচিত, যিবিলাকে এই বিষয়ে পঢ়িবলৈ যাব, কিন্তু সেই বিষয়ে খুব কম আলোচনা। আজিও আপুনি স্পৰ্শ নকৰিলে, মানে এতিয়া অসমত যিমান কথা এতিয়ালৈকে চলি আছে, মানে চীনৰ তালিবাৰৰ কথা, জাতীয়তাবাদী কথাটো বেছি হ'ব, নদীখনৰ পানী গ'ল বাই কেনেকৈ সেই কোনো কথা বাৰ্তা নাই। গতিকে শেহতীয়াভাৱে আমি আশা ৰাখিম যে খুব ভাল ধৰণে নদীখনৰ অধ্যয়ন হওক আৰু জিঅ'লজিকেল ষ্টাডিটো খুব ভালকৈ হওক, তেতিয়া নদীখনৰ গতি প্ৰকৃতি লাখ লাখ বছৰ কেনেকৈ হৈছে, যোৱা 2000 বছৰত অন্তত একেবাৰে লাখ বছৰৰ কথা যোৱা 2000 বছৰত ব্ৰহ্মপুত্ৰখনৰ গতি পথ কেনেকুৱা হৈছে। আৰু গোটেইটো এইটো আচলতে খাল এটা, আমাৰ এইটো সাতপুৰা পৰ্বতৰ ধ্বংসাৱশেষ আমাৰ উপত্যকা। সাত পৰ্বতৰ ধ্বংসাৱশেষ, তাৰে অৱশিষ্ট টিলাবিলাক উত্তৰ থকা টিলাবিলাক আমাৰ ব্ৰহ্মপুত্ৰৰ যিবিলাক টিলা 5000 ফুটৰ পৰা 1000 ফুট ওপৰৰ যিবিলাক টিলা আছে, পাহাৰ বুলি কওঁ, সেইবিলাক তাৰে অংশ বিশেষ। আৰু সেইকাৰণে মাজত ৰিজ আছে, আৰু ইয়াত যিবিলাক খনি পোৱা গৈছে সেই খনিবিলাকো আচলতে সাত পৰ্বতত পোৱা খনিৰ কিছু অংশ। সাত পৰ্বতৰ খনিবিলাক আমি তাত উদ্ধাৰ কৰিব নোৱাৰো, আছে তাত কেমিকেলছ, কিন্তু সেই ৰাসায়নিক বস্তু উদ্ধাৰ কৰিব নোৱাৰি, ইয়াত কৰিব আমি পাৰো, তেলো তেনেকুৱা অৱস্থা আছে। গতিকে এই কথাবিলাক ভালকৈ নজনাকে কোনো সিদ্ধান্ত কৰা আৰু ব্যৱস্থা লোৱা, ড্ৰেজাৰী কৰিবনে, দলঙেই দিবনে, স্পাৰেই বান্ধিবনে, এম্বেংকমেণ্টেই কৰিব, এই গোটেই কথাবিলাক আচলতে আমি এটা সঠিক ধাৰণাৰ সৈতে অধ্যয়ন কৰিব লাগে। আৰু সেই ক্ষেত্ৰত একাডেমিচিয়ানবিলাকৰ গুৰুত্ব বেছি আছে। আৰু যিমান পাৰি লেছ ইনফ্লুৱেঞ্চ বাই দ্য পলিটিচিয়ান, কেনেকৈ কথা ক'ব পাৰি, ৰাইজক বুজাব পাৰি, সেইটো এটা আমাৰ প্ৰয়োজন আছে বুলি ভাবোঁ। আৰু আপুনি এই ক্ষেত্ৰত মানে যিটো মৰ্ফলজিৰ কথা কৈছে, আপুনি আজি আমাক কিছু কিবা জনাব খোজে নেকি? মোৰ এইখিনি মানে অৱদান মই কৰিলোঁ, কাৰণ এইটো আমি ক'তো আলোচনা কৰা দেখা নাই, আপোনাৰ পৰা আশা কৰিছিলোঁ, কিন্তু আমি মৰ্ফলজি শব্দ ব্যৱহাৰ কৰি একো নক'লে নেকি মৰ্ফলজি কথা? মই মৰ্ফলজিটো ইতিমধ্যে এই বাংলাদেশৰ সৈতে যিটো প্ৰজেক্ট কৰা হ'ল সেইটো সম্পূৰ্ণ চাকৰি ভিত্তিক, মৰ্ফলজি ভিত্তিকেই। কিন্তু আপুনি আৰু এটা দিশ আঙুলিয়াইছে যিটো হয়তো আমি এতিয়াও চোৱা নাই, তাৰ যিটো আণ্ডাৰলাইং মানে যিটো ৰকি ফৰ্মেশ্যন, সেইটো খুব দৰকাৰ। কাৰণ যদি আৰু অলপ আমি আগলৈ চাওঁ, স্বাভাৱিকতে উপত্যকাখনৰ তলত ক'ৰবাত নহয় ক'ৰবাত শিলৰ এটা আৱৰণ আছে, তাৰ ওপৰতে বালি, তাৰ ওপৰত পানী। আমি এতিয়া পানীৰ পৰা অকণ বালিলৈহে গৈছোঁ, আমিতো সেইটোলৈ যোৱাই নাই। আৰু সেইটো নজনাকে স্বাভাৱিকতে বালিবোৰনো কোন ধৰণে কেনেকৈ গৈ আছে সেইটো জানিবলৈ হ'লে যিটো আমাৰ তাত কিছু পৰিমাণে সম্ভৱ কৰা নাই, কাৰণ অইল ইণ্ডিয়া বা ONGC তেওঁলোকে তেল খান্দিবলৈ এই শিলৰ তৰফবোৰৰ বিভিন্ন মেপিং কৰি আছে, কিন্তু তেওঁলোকে তেলত খন্দাৰ পিছতে সেইবোৰ আৰু ক'ৰবাত সোমাই থৈছে, কোনোবোৰ চাবলৈ যোৱা নাই। আন ধৰণে কৰিবলগীয়া খুব খৰচী কথা হ'ব, ইমান তললৈ গৈ পেলাই শিলৰ স্তৰবোৰ কৰাৰ প্ৰয়োজনটো সম্পৰ্কে আমি বাৰম্বাৰ কৈ আছোঁ। আমি এতিয়া আপোনালোকে মন কৰিব যে শেহতীয়াকৈ মানে ক'ৰবাত গৈ কাণত কৰা প্ৰাইম মিনিষ্টাৰ মোদীয়েও কৈ গ'ল যে R&D এটা কৰা যাওক, 100 কোটি টকা এটা টাকা দিয়ে। 100 কোটিটো একোৱেই নহয়, এইটো মানে 50,000 কোটি টকা দিলেও একো নহয়, এনেধৰণৰ কথা আমাৰ যিটো সমস্যা। কিন্তু কথাটো ক'ৰবাত হৈছে, আপুনি কোৱা কথাখিনি একেবাৰেই শুদ্ধ। আৰু মই উভতিকৈ জ্যোতিৰ লগত কথা পাতি যে তুমি অকল মানে বালিতেই সীমাবদ্ধ নাথাকি তাৰ তললৈকো যাব পাৰা নেকি। আৰু তাৰ মানে কাৰণ আমি যিটো চিলমাৰী বাংলাদেশৰ চিলমাৰী আৰু আমাৰ হাতচিঙিমাৰী দুৰ্বৃহতে কৰিলোঁ, সেইটোত আমি কি কৰিলোঁ, যোৱা 85 চনৰ পৰা 2017লৈকে আমি চাপৰিবোৰৰ ৰেৰূপবোৰ একেবাৰে মেপ কৰি পেলালোঁ, যে তাৰ পৰা কোনটো কোনফালে গৈছে, কোন চাপৰি নাইকিয়া হৈছে, কোনটো হৈছে, দুই পাৰৰ মানে হেৰিবোৰ তাৰতম্যবোৰ আমি চালোঁ।
আৰু চাই পেলাই তাৰপিছত আমি তাৰ ভিতৰৰে তাৰ যিটো বেথিমেট্ৰি বুলি কয় পানীৰ গভীৰতাৰ সেইটো চাই পেলাই আমি তাহাঁতক এটা চেনেলো বনাইলো যে এইটোৰ মাজেৰে যদি ধুবুৰীৰ পৰা হাতশিঙিমাৰি হৈ চিলমাৰীলৈ যায় বছৰি প্ৰায় ইমান কোটি টকাৰ মানে লোকচান কম হ'ব কাৰণ তাৰ ৰুটটো শ্বৰ্ট হ'ব আৰু সি ডিজেল কম পুৰিব তাৰ ফলত মানুহৰ বিভিন্ন ধৰণৰ ইত্যাদি গতিকে আপুনি কোৱা কথাখিনি আমি আঙুলিয়াই নিদিয়া নহয় কিন্তু একেবাৰে শিলাস্তৰলৈকে যোৱা হোৱা নাই আৰু সেইটো বোধ কৰোঁ আপুনি কোৱাটো একেবাৰেই হয় সেইটো পৰ্যায়লৈকে নোযোৱাকৈ আমাৰ ব্ৰহ্মপুত্ৰ নৈৰ জ্ঞান আৰু জ্ঞান নোহোৱাকৈ কৰাৰ ফলশ্ৰুতি আমি নিজে হয় এই মায়াগান মাজুলী কথা কোনো কাৰণে মানে ৰঘুনাথৰ মই মাজুলীৰে মানুহ গতিকে অকণমান পেটে পেটে ভয়ো খাইছিলোঁ যে আপুনি মানে হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্টবিলাক মানে নানিলে হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্টবিলাকৰ কাৰণে আমি পেপাৰে পত্ৰই তাৰ ফ্ৰণ্টত থকা বস্তুবিলাক গাঁওবিলাক বা অন্য জেগাবিলাক মানে একে উৰি যাব খোজা সময়ত তেনেকুৱা ধৰণৰ কথাবিলাক আমি পেপাৰে পত্ৰই পঢ়ি আছোঁ চীনে মাজত মানে অধ্যয়ন নাই কিন্তু পেপাৰত পঢ়ি আমি যথেষ্ট মানে ভয় খাওঁ আৰু বিশেষকৈ মাজুলী হিচাপে গোটেই পৰিয়াল প্ৰতি চব মাজুলীতে আছে যদি সেইবোৰ হয় তেতিয়াহ'লে আমাৰ লগে উৰিয়ে যাব গতিকে সেই কথাটোৰ কাৰণ আমি জানিব বিচাৰোঁ এবাৰ মানে গুৱাহাটী ইউনিভাৰ্চিটিত এটা প্ৰেচাৰ কোৰ্চ কৰিবলৈ যাওঁতে তেতিয়া এই যে হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্টবিলাকৰ বিষয়ে তাত আলোচনা হৈছিল গোটেই প্ৰজেক্টবিলাক IIT প্ৰফেচাৰেই বনাইছিল কিন্তু তেখেতসকলক আমি এটা কথা সুধিছিলোঁ যে আপোনালোকে কওক যদি হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্ট বনোৱাৰ কাৰণে চীনৰ হোৱাংহো নদী যেনেকৈ কণ্ট্ৰল কৰাৰ লগে লগে চীনখন তাৰ হোৱাংহো নদী চীনৰ কাৰণে আশীৰ্বাদ হ'ল ঠিক তেনেকৈ যদি ব্ৰহ্মপুত্ৰখন আমাৰ ভাৰতবৰ্ষৰ কাৰণে আশীৰ্বাদ হ'ব বিচাৰে তেতিয়াহ'লে অখিল গগৈৰ নিচিনা ঢেৰ মানুহে কৰি থাকিলেও আমি একদম আগত আগবাঢ়ি যাম যে সেইটো হ'ব লাগে আৰু যদি প্ৰকৃততে আমাৰ তাৰ কাৰণে কিবা লষ্ট হয় তেতিয়াহ'লে আমিও আগবাঢ়ি যাম অখিলৰ লগত যে সেইবিলাক বন্ধ কৰিব লাগে এতিয়া তেখেতসকলে তাত ৰিপ্লাইটো আমাক মাত্ৰে এইটো মোৰ নাক বুলি নকৈ চালে বাৰে কোবাই মেলি যেনে তেনে আমাক মানে সেইটোৱে নাক হ'ব পাৰে বুলি আমাক কথাটো কৈ থৈ গুচি গ'ল কিন্তু একচুৱেল কথাটো আমাক নক'লে আজি আমি একদম ঘৰতে সুবিধা পাইছোঁ আপোনালোকৰ নিশ্চয় তাৰে মানুহ গতিকে আমাৰ সেইটো সম্পৰ্কত অকণমান ক'লে মই ভাল পাওঁ তাৰমানে একচুৱেল কথাটো নোকোৱাৰ কাৰণ বিষয়ে কোনো নাজানে তেখেতৰ সৈতে জড়িত আপোনাৰ প্ৰশ্ন তেখেততে জড়িত সেই ধৰণৰ অধ্যয়ন হোৱাই নাই নদী বান্ধৰ বিষয়টো আৰু আপোনালোকে নাজানে বা জানে মইতো এই নদী বান্ধ সোৱণশিৰিৰ বিশেষজ্ঞ সমিতিৰ এজন সদস্য আৰু ইতিমধ্যে চৰকাৰীভাৱে কিছু পৰিমাণে আমাৰ মনত অসন্তুষ্ট কাৰণ আমি সেইটো নহ'ব লাগে বুলিয়েই ক'লোঁ আটাইখিনি চাই চিতি কিন্তু কথাটো এনেকুৱা যে নদী বান্ধৰ বিষয়টো ক'বলৈ গ'লে এটা স্থান কাল পাত্ৰ জড়িত বিষয় কোনোবা এটা স্থানত কোনোবা এটা পৰিধিৰ কোনোবা এটা হেৰিত নদী বান্ধ এটা উপযুক্তও হ'ব পাৰে কিন্তু আমি এতিয়ালৈকে সেইটো চোৱা নাই এতিয়া হয়তো সোৱণশিৰি বান্ধটো য'ত হৈছে তাত নহয় যদি 10 কিলোমিটাৰ ওপৰত হয় হয়তো তাতকৈ হ'ব পৰা পৰিস্থিতিও আছে গতিকে এই প্ৰশ্নবোৰ উত্তৰ পাবলৈ তেখেতে কোৱাটো কৰিব লাগে যে প্ৰথমতে গোটেই এটা অধ্যয়ন হৈ লওক যে এই অঞ্চলটোত যিমানবোৰ নৈ আছে তাৰ গাঁথনি তাৰ এৰি গোটেইবোৰ চাই তাৰ পাছত সেই জ্ঞানটো আমাৰ নাই গতিকে আপোনাক এই হাত নাকটো তেনেকেই দেখুৱাব কাৰণ তাৰ বাহিৰে কোনো উপায় নাই কাৰণ কোনো নাজানে কিন্তু আপুনি যদি ষ্ট্ৰাকচাৰটো চাবলৈ যায় আৰু এই মুখ্যই সোৱণশিৰি প্ৰকল্পৰ মানুহৰ সৈতে গৈ কথা তেওঁলোকে কেলৈ নহ'ব এইটো হ'ব আমিতো নোৱাৰাৰ কাৰণে আমি আগতে কৰিছোঁ এই জাতীয় উত্তৰ আহি যায় কাৰণ তেওঁলোকৰ এটা টেকনলজিৰ প্ৰতি লয়ল্টি আছে তেওঁলোকে এই সামগ্ৰিক কথাটো নাভাবে গতিকে ইয়াত প্ৰশ্নটো থাকিয়েই যায় এটা উপায় থাকে যিটো আমি মানে কনজাৰভেটিভ ডিজাইন বুলি কওঁ যে ঠিক আছে ইয়াত যদি 8.5 তাৰ হেৰি ৰেক্টাৰ স্কেলৰ ভূমিকম্প এটা হৈছিলে গতিকে অন্ততঃ 8.5 বা 9 কৰি পেলাই থোৱাৰ একো চিন্তাই নাই কিন্তু সেইটো কৰিবলৈ যিটো তাৰ টকাৰ পৰিমাণটো বাঢ়ি যাব সেইটো কৰা নাযায় গতিকে এতিয়া কৈ থকা যে 8.5টো হৈছিল কিন্তু কাটছিতে এইটো হ'ব পাৰে আমি 8লৈকে কৰি থওঁ তেতিয়া কি হয় তাৰ মানে এনেধৰণৰ হৈছে কিন্তু আমি কৈ আছোঁ নহয় 8 কৰি 8.5 ইতিমধ্যে হোৱাৰ এটা উদাহৰণ আছে তুমি 8 কেলে কৰিবা গতিকে তাকে লৈ পেলাই এটা ডাঙৰ যুদ্ধ এটা চলে যে চিস্মিক পেৰামিটাৰটো কিমান হ'ব লাগে এই ধৰণৰ কথাবোৰৰ কাৰণে কিছু ভ্ৰান্ত ধাৰণা কিছু জ্ঞানৰ অভাৱ কোনো এটা এই বিষয়টোত মানে এইটোৱে শুদ্ধ বুলি প্ৰতিপন্ন কৰা মানুহ ভূভাৰস্থটো আছে নে মোৰ সন্দেহ কাৰণ এই প্ৰজেক্টটোত ষ্ট্ৰাকচাৰেল ইঞ্জিনিয়াৰে ক'ব যে মই জানো ষ্ট্ৰাকচাৰটো ছেফ মই চাইছোঁ
হাইড্ৰলজিজনে ক'ব যে মই হাইড্ৰলিক ডিজাইনটো চাইছোঁ, এইটোৰ পৰা এইটো হ'ব মই ক'ব পাৰিম। জিঅ'লজিজনে ক'ব যে ফাউণ্ডেশ্যনৰ মই এইটো ষ্ট্ৰেংথ চাইছোঁ, এইটো ৰকমটো হ'ব পাৰে। কিন্তু আটাইবোৰ সমন্বিতে কৈ পেলাই তেনেধৰণে প্ৰজেক্টটো হোৱা নাই। গতিকে সেই প্ৰশ্ন আজি নহ'লে ইমান বছৰ পাছতো ভাৰত চৰকাৰৰ ইমানবোৰ বিশেষজ্ঞৰ লগত তিষ্ঠি থকাটো ধেমালি নহয়। আমাৰ লাষ্ট যিখন মিটিং হ'ল তাত আমি 11খন মিটিঙত তেওঁলোকৰ সৈতে লগ হ'লো। এবাৰতো আমি পিছুহকি যোৱা নাই, কাৰণ কিছুমান কথা তেওঁলোকৰ উত্তৰ নাই। তাৰপাছত আনকি এনেকুৱা অৱস্থা যে আমি 2খন প্ৰতিবেদন দিব লাগে। আমাৰ অসমৰ প্ৰতিবেদন বেলেগ, তেওঁলোকৰ বেলেগ। এখন এতিয়া চৰকাৰীভাৱে ক'লে যে নাই, যিহেতু কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধিৰ প্ৰতিবেদনখন আমি ফেভাৰেবল পাইছোঁ, অন্ততঃ এটা পক্ষই যিটো ফেভাৰেবল দিছে আমি সেইটো কৰিম। তাতে গৈ ৰৈ গ'ল। আমাৰ কাৰণে ভাগ্যৰ কথা যে আমি অসমৰ ৰাইজৰ সন্মুখত বিশ্বাসঘাতকৰ নিচিনা নেদেখুৱালো, কাৰণ আমি আমাৰ কথাত ৰজি থাকিলো আৰু যুক্তি সহকাৰে, আৰু আমি সেই কথাখিনি আগবঢ়াই আনকি প্ৰতিবেদন দিয়ালৈকে আমি কোনো ধৰণৰ তাত তাৰতম্য নকৰোঁ। আৰু সেইটোৰ ফলত আমাৰ সন্মানো থাকিল। আজি ভাৰত চৰকাৰৰ যিকেইজন আছিলে তেওঁলোকে শেষলৈকে আমাক অসন্মান কৰিব পৰা নাই। গতিকে এইটোৱে কথা। কিন্তু সেই উত্তৰ মইতো শেষত এনেকৈ ক'লো ব্যক্তিগতভাৱে যে চোৱা, তোমালোকে কৰিব খুজিছা মানে কৰা, যদি কৰা। এইটো মানে আমাৰ ৰিপৰ্টত লিখা নাই, তেওঁলোকৰ ভিতৰৰ আলোচনাত কৈছিলোঁ। কিন্তু এই যে নামনিৰ যে এই মানুহবোৰ, কাৰণ আপোনালোকে কৈছে যে এই প্ৰকল্পটোৰ কেতিয়াও কোনো হানি বিঘিনি নহয়। যদি ইমান ডাঠি আপোনালোকে কৈছে, তেওঁলোকে মই ক'লো যে ধেমালিতে ক'লো অকণমান, আৰু আমাৰ ৰিপৰ্টতো লিখিছোঁ কিন্তু শেষত যে নামনিৰ প্ৰতিজন মানুহকে আপোনালোকে এটা 1 কোটি টকাৰ বীমা কৰি দিব, যে কিবা এটা হ'লে কিন্তু এই মানুহজনে 1 কোটি টকা পাব। আৰু সেইটো গেৰাণ্টি আপোনালোকে দিব পাৰে। আপোনালোকৰ মতেতো এইটো নাভাঙে, আপোনালোকৰ মতেতো এইটো একো নহয়, গতিকে বীমা কৰাত আপত্তি কৰা। কিন্তু এইবোৰ কৈছিলোঁ মানে, আৰু সেইটো আমাৰ ৰিপৰ্টত লিখিছোঁ আমি যে আন একো নহয় যদি তাৰ পাছতো আমাৰ এইবোৰ কথাৰ পাছতো যদি আপোনালোকে প্ৰকল্পটো কৰে, তেতিয়াহ'লে কিন্তু এই নামনিৰ আটাইৰে জীৱনৰ মানে বীমা এটা আপোনালোকে কৰিব লাগিব, যাতে কিবা হানি বিঘিনি হ'লে হয় তেওঁলোকৰ পৰিয়ালে ক্ষতিপূৰণ পাব, নহয় চাকৰি পাব, কিবা এটা অন্তত হ'ব। তেওঁলোক চুপচাপ, তেওঁলোকে সেইটো মাত নেমাতে। এনেধৰণৰ কথা। মই অন্য এটা প্ৰসংগলৈ আহিছোঁ। সম্পৰ্কে যিখিনি চিন্তা চৰ্চা বৰ্তমানে চলি আছে, বা হয়তো এই প্ৰকল্পবিলাকো আৰম্ভ হৈছে বা হ'ব, কিন্তু ব্ৰহ্মপুত্ৰৰ যিমানখিনি পানী আছে, এই মুহূৰ্তত মোৰ মনত নাই দাদা, এনুৱেল যিখিনি ৱাটাৰ ফ্ল', এই ৱাটাৰ ফ্ল'ৰ হাৰ্ডলি 5% ইউটিলাইজেশ্যনৰ মেইনলি আমি এগ্ৰিকালচাৰত কৰোঁ। আৰু এগ্ৰিকালচাৰ আমাৰ ৱাটাৰ ৰিচোৰ্চ এইটো অংগাংগীভাৱে জড়িত এগ্ৰিকালচাৰ ডেভেলপমেণ্ট। ইতিমধ্যে আমি কৈছোঁ, ইতিমধ্যে আমাৰ প্ৰাইম মিনিষ্টাৰ বা গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই কৈছে যে গ্ৰীণ ৰিভলিউশ্যন লাগে, আমাৰ এইটো জোনৰ পৰা লাগে। আৰু যদি লাগে গ্ৰীণ ৰিভলিউশ্যন যদি লাগে, চইলৰ লগত ৱাটাৰৰ সম্পৰ্কটো একেবাৰে অংগাংগী। কিমানখিনি পানী আমি আমাৰ মাটিত ধৰি ৰাখিব পাৰিছোঁ ব্ৰহ্মপুত্ৰৰ, আৰু কিমানখিনি পানী আচলতে সমানভাৱে আমাৰ গোটেই মাটিখিনি ব্ৰহ্মপুত্ৰৰ দিব পাৰিছোঁ, এই সম্পৰ্কে চিন্তা চৰ্চাখিনি এই প্ৰকল্পবিলাকত আছে নে নাই। আৰু এটা সাধাৰণ, মই ইঞ্জিনিয়াৰৰ মানুহ নহয়, আমি এগ্ৰিকালচাৰৰ মানুহ, এগ্ৰিকালচাৰ প্লেন মেকিং জেনেটিক্সৰ মানুহ, যিখিনি জানো যে আমাক পানী লাগে, ইকুৱেল পানী লাগে, আমি চইলত পানী লাগে। এতিয়া অক্টোবৰ মাহৰ পৰা আমি ইফালে প্ৰায় মাৰ্চ মাহলৈকে আমাৰ চাৰিওফালে ইমান পানী থাকিলেও আমি ড্ৰাইলেণ্ড। এই য'ত পানীৰ অভাৱত আমি খেতি কৰিব পৰা নাই এতিয়া বহু অঞ্চলত, তাত এই 6 মাহ জুৰি আমি পানী দিব পৰা ব্যৱস্থাটো এই প্ৰকল্পবিলাকে ল'ব লাগে, সেইটো অন্তৰ্ভুক্তি হ'ব লাগে। আৰু এটা কথা কৈছোঁ যে বাৰিষা কালত বানপানীটো বহুত, এটা অঞ্চল বানপানী, অন্য এটা অঞ্চলত কিন্তু ধান খেতি ৰুব পৰা নাই, অথচ চাৰিওফালে পানী। আমি 10 কিলোমিটাৰ পাৰ হৈ গ'লে এটা নদী পাওঁ। আজি জীয়াভৰণিৰ পৰা ইফালে বুৰৈ বা অন্য এটা নদী, ডাঙৰ নদীৰ বিষয়ে কৈছোঁ, কিন্তু বিটুইন এই ডিছ এৰিয়া, এই এৰিয়াটো বহুত জেগাত এতিয়াও পানীৰ অভাৱত কোনো খেতি কৰিব নোৱাৰে, অথচ নদী পানী যাই আছে। কি কৰিম নদীৰ ওপৰতে যদি। আৰু এটা ইম্পৰ্টেণ্ট কথা শুনিছোঁ যে আজি পাছিঘাটৰ পৰা একেবাৰে ধুবুৰীলৈকে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰটো যদি চাওঁ, দেখিম যে এইফালে যিমানে পূবলৈ যাওঁ সিমান শ্লোপটো বেছি, পশ্চিমলৈ যাওঁ আপোনাৰ কোকৰাঝাৰৰ উত্তৰৰ পৰা একেবাৰে ধুবুৰীলৈকে কিন্তু শ্লোপটো প্ৰায় ফ্লেট হৈ যায়। যিয়ে নহওক শ্লোপ আছে, এই শ্লোপটোক ইউটিলাইজ কৰি পেলাই পানীখিনিক ইকুৱেল ডিষ্ট্ৰিবিউশ্যন অভাৰ দি এণ্টায়াৰ ফ্লেট লেণ্ড কৰিব পাৰোঁ নে নোৱাৰোঁ। আৰু এইটো যদি কৰিব পাৰোঁ, ৱাৰ্ম বেছি নধৰে, তেতিয়াহে আমাৰ এগ্ৰিকালচাৰ ইয়াত
প্ৰপাৰলি ডেভেলপ কৰিব পাৰে এই কথাটো মানে কি ব্ৰহ্মপুত্ৰ ৰিভাৰ বেচিন মেনেজমেণ্টত এটা ইম্পৰ্টেণ্ট পইণ্ট সম্পূৰ্ণ আছে এটা ক্ৰিছ ক্ৰছিং ইৰিগেশ্যন চিষ্টেম হ'বই পাৰে ইনফেক্ট আমি পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টত এইটো এটা দিহা দিছিলোঁ যিকেইখন আমাৰ আপুনি ক'লে বাক্সা চিৰাং আৰু ওদালগুৰি য'ত ড্ৰিংকিং ৱাটাৰেই প্ৰব্লেম তাত আপুনি জানে যে তেওঁলোকে এটা চিম্পলি এটা গ্ৰেভিটি ফ্ল'ৰে লং চিষ্টেমেৰে তেওঁলোকে গোটেই ইৰিগেশ্যনটো কৰে আৰু খুব ছাকচেছফুলি কৰে তেওঁলোকে এটা ড্ৰেইনেজ নেটৱৰ্ক এনেকৈ কৰিছে ভূটানৰ পৰা নামি অহা তাত ক'ৰবাতৰ অকণমান সৰু লোকেল গেটিং এটা কৰি দিয়ে লগে লগে কয় যে তোমালোকৰ এই কামখনলৈ আমি পানীটো মোকলাই দিছোঁ য'ত যিমান খাল বিল পুখুৰী আছে তোমালোকে চবচবীয়াকৈ ভৰাই দিয়া 3 দিনৰ সময় দিয়া আছে তাৰ পাছত কয় যে ঠিক আছে এইখিনি হৈ গ'ল আমি পানীটো ডাইভাৰ্ট কৰি আন কেইখনমান গাঁৱলৈ দিছোঁ তাৰ ফলত তেওঁলোকৰ আমি নিজেই কৈছোঁ খাল পুখুৰীবোৰ সদায় পানীৰে ভৰি থাকে তাৰ বেয়া দিশটো হ'ল যে তেওঁলোকে সেই পানীটো খোৱাটোও ব্যৱহাৰ কৰে কাৰণ আন পানীৰ কোনো তাত সূত্ৰ নাই আৰু যেহেতু সেইবোৰ ভূটানৰ ফুটিতে বহুত ব'ল্ডাৰ বেড আছে পাব্লিক হেল্থেও তাক ড্ৰিল কৰি পেলাই আজিলৈকে খুব ছাকচেছফুলি মানে পাম্পিং চিষ্টেম কৰিব পৰা নাই কৰিছে কিছু কৰিছে এতিয়া কথা হ'ল তেওঁলোকক আমি কৈছিলোঁ যে সেই নৈবোৰ যেনেকৈ খালেৰে বোৱাই আনিছে ঠিক তেনেধৰণে যদি এটা নহয় 2-3টা নদীৰ পৰা ইনটেক লৈ পেলাই এটা নোডেল পইণ্ট কৰি তাত যদি এটা ৰিজাৰ্ভাৰ কৰা যায় আৰু ভূটান পুঠিলৰ পৰা আমাৰ ধৰক ব্ৰহ্মপুত্ৰৰ কাষলৈ প্ৰায় আপোনাৰ হেড ডিফাৰেঞ্চ 100 মিটাৰৰ ওপৰ 100-150 মিটাৰ মানে ডিফাৰেঞ্চ সেই হেড ডিফাৰেঞ্চত আপুনি যদি এটা ডিষ্ট্ৰিবিউটৰী চিষ্টেম কৰি দিয়ে আনকি তাৰ ট্ৰিটমেণ্ট চিষ্টেমটো আপুনি গ্ৰেভিটিৰে কৰিব পাৰে ইমানলৈকে সম্ভৱ ভূটানৰ পুঠিলৰ পৰা ব্ৰহ্মপুত্ৰৰ পাৰলৈকে এটা চিম্পল গ্ৰেভিটি আৰু আনকি যদি আপুনি যিবোৰ তাৰ ৰোড নেটৱৰ্ক তাৰ কাষে কাষেও যদি হাইড্ৰলিক পাইপ ডিষ্ট্ৰিবিউশ্যনটো কৰি দিয়ে সেই বাটৰ কাষৰ আটাইবোৰ ঘৰৰ মানুহে খোৱা পানী ট্ৰিটেড ৱাটাৰ ইলেক্ট্ৰিচিটি নোহোৱাকৈ পাব পাৰে সেইটো আপোনাৰ সমাধান সেই বস্তুটো আপুনি যদি ভূটানত ক'ব অৰুণাচলৰ নামনিৰ পৰা হ'ব পাৰে গোটেই অঞ্চলটোত হ'ব পাৰে আৰু সেইটোত কেৱল লাগে মই এতিয়া এই কথাটো ক'লে অলৰেডি মই কিছুমান কথা যিবোৰ কিছু বিতৰ্কৰ বিষয় হ'ব পাৰে বিভাগীয়ভাৱে আমাৰ ইৰিগেশ্যন কেনেলবোৰ কোনবোৰ ছাষ্টেইন কৰিছে কেনেকৈ কৰিছে তাৰ লাইন তাৰ প্ৰব্লেম ইভাপৰেশ্যন মানে একজেক্ট এফিচিয়েঞ্চি হোৱা নাই কিন্তু যদি আৰু তাৰ মূল কাৰণটো হ'ল মই ৱৰ্কমেনশ্বিপৰ কথা কোৱাই নাই আমাৰ প্লেনিংটো যে কোনটো নেটৱৰ্ক হ'ব কোনফালে যাব তাত কিমানখিনি গ্ৰেভিটি ফ্ল' কেনেকৈ পাম এইটো যদি কৰিব পাৰে আৰু লগতে চইলৰ কথাটো ৰাখিলে ক'ত ইনফিল্ট্ৰেশ্যন বেছি হ'ব ক'ত কম হ'ব কিছুমান ঠাইত ইম্পাৰভিয়াছ লেয়াৰ থাকিব আমাৰ আটাইবোৰ কামতে মই বেচিক প্লেনিঙৰ কথা সেইকাৰণে কৈছোঁ ইট ইজ বেচিকেলি এ স্মাৰ্ট চিষ্টেম এটা গেটেড চিষ্টেম আৰু আমি বাৰম্বাৰ কৈ আছোঁ যে আমাৰ যিবোৰ হাইড্ৰ' প্ৰজেক্ট এইবোৰ এটা সময়ত মাল্টি পাৰ্পাছ প্ৰজেক্ট আছিলে এতিয়া এইবোৰ অকল পাৱাৰ প্ৰজেক্ট হৈ গ'ল আমি আকৌ কৈছোঁ যে যদি প্ৰজেক্টবোৰ হয় এইবোৰ মাল্টি পাৰ্পাছ প্ৰজেক্ট হ'ব লাগে ৰিভাৰ ভেলী প্ৰজেক্ট হ'ব লাগে তাত ইৰিগেশ্যন ড্ৰিংকিং ৱাটাৰ ফিচাৰী ৰিক্ৰিয়েশ্যন প্লাছ পাৱাৰ এই ব্যৱস্থাবোৰ থাকিলেহে আৰু ফ্লাড কুশ্যনিং তেতিয়াহে দিব লাগে গতিকে তেখেতে কোৱাৰ দৰে অখিল মোৰ্টালে আহে কথা বতৰাও পাতে বহু ধৰণৰ আছে কিন্তু মই কৈছোঁ যে এনেই চিঞৰ-বাখৰ কৰি লাভ নাই তুমি কোৱা যে কি কৰিব এটা সমাধান দিয়া যে এই ধৰক কৰা আৰু সেইটো সামগ্ৰিকভাৱে পাব্লিকলি কৰা কথা না আকৌ কোনোবা এটা এজেঞ্চিকে দিব লাগিব ক'ৰবাত এটা কেনা লাগি থাকে কিন্তু আমাৰ ধাৰণা হয় যে যদি এটা বেচিক অৰ্গেনাইজেশ্যন আমব্ৰেলা অৰ্গেনাইজেশ্যন হয় তাৰ তলত আপোনাৰ ইৰিগেশ্যন আৰু চইল মেনেজমেণ্ট এটা সম্পূৰ্ণ ছেপাৰেট ভাৰ্টিকেল হ'ব পাৰে মই ইয়াত দেখুওৱা নাই যিটো আমি ব্ৰহ্মপুত্ৰ ৰিচাৰ্চ চেণ্টাৰৰ প্ৰপ'জেলটো তাত আমি কৈছোঁ যে হাইড্ৰ' পাৱাৰ বায়'ডাইভাৰ্চিটি এগ্ৰিকালচাৰ ইৰিগেশ্যন ড্ৰিংকিং ৱাটাৰ প্ৰতিটো ডিভিজন থাকিব প্ৰতিটোৰ ওপৰত এজন চিফ থাকিব তাৰ ওপৰত এজন CEO থাকিব ডাইৰেক্টৰ জেনেৰেল থাকিব এটা ষ্ট্ৰাকচাৰ আৰু তাৰ পাছত সেইটোৱে যদি খুব ভাল ধৰণে কাম প্লেনিংটো কৰে সম্ভাৱনাটো একেবাৰে আছে মানে ইমান ধুনীয়া এটা নদীৰ নেটৱৰ্ক অলৰেডি হৈ আছে নেভিগেশ্যনটো যদি আটাইবোৰ ট্ৰিবিউটাৰী আপুনি এটা সেই মাছৰ ফিছবল ষ্ট্ৰাকচাৰ নিচিনাকৈ চেনেলাইজ কৰি দিয়ে আৰু যদি কিছুমান সৰু সৰু নাৱেৰে সেইবোৰে এটা নেটৱৰ্ক কৰি মাইক্ৰ' নেভিগেশ্যন এটা আহি পেলাই যদি জাহাজৰ মাইক্ৰ' নেভিগেশ্যনত লাগে গোটেই ইকনমিটো এটা সাংঘাতিক ৰেজুবিনেটেড হৈ যাব পাৰে ক'ৰবাত হোৱা নাই কামটো বা স্বাভাৱিকতে আপোনালোকে চৰকাৰী ব্যৱস্থাটোৰ ভিতৰত যিসকল আছে জানিব যে কাম এটা কৰাটো কিমান দুৰূহ কথা আপুনি নিজেই জানিব যে কৰিব বিচৰা আৰু কৰাৰ মাজত পাৰ্থক্য বিভিন্ন কাৰণ আছে গতিকে কিন্তু এইটো ক'ৰবাত নহয় ক'ৰবাত এইটোৰ কৰি এনেদৰে কৰাটো দৰকাৰ আৰু এটা সময়ত এইটো সমন্বিত হৈ যাব আমাক যদি এতিয়া দায়িত্বটো দিয়ে যে কৰি দিয়া এটা ইৰিগেশ্যন প্লেনিং আমি হয়তো এইটো কৰিব পাৰিম হয়তো সময় লাগিব 2 বছৰ সময় লাগক আৰু বহুবাৰ কথা বতৰা হৈছে তেওঁলোকে মাতিছে আলোচনা হৈছে কিন্তু ইমানলৈকে যোৱা নাই মই এটা সমস্যাৰ বিষয়ে সমাধান বিচাৰিছিলোঁ আজিকালি সমন্বিত এটা চৰ্চাৰ বিষয় হৈছে ফ্লাড প্ৰেডিকশ্যন যাৰ কাৰণে আমি জানো যে ডিছচাৰ্জ ইকুৱেল টু ক্ৰছ ছেকশ্যন ইনটু ভেল'চিটি
কিন্তু আমাৰ ক্ৰছ ছেকশ্যনৰ আমাৰ ডেটা ছেট আমাৰ ওচৰত নাই মানে আপোনাৰ মুখৰ পৰা একদম মুখলৈকে ডেফিনেটলি ডেটা ছেট আমাৰ লগত নাই ক'তোৱে নাই আছে যদিও মানে সেইটো ভেৰি ল' ৰিজলিউশ্যনত আছে গতিকে আমি ডেফিনেটলি ডেটা ছেট বনাব পাৰিম নেকি কিবা তেনেকুৱা টেকন'লজি আছে নেকি তেনেকুৱা প্ৰজেক্ট আছে নেকি যাৰ কাৰণে আমি ভৱিষ্যতে ফাষ্ট প্ৰেডিকশ্যন কৰিব পাৰিম এটাতো হাইড্ৰগ্ৰাফিক ছাৰ্ভে হয় মানে ভেচেলবোৰত এইটোৱে কৰে কিন্তু আমাৰ প্ৰব্লেম হ'ল যে যিহেতু এখন খুব ডাইনামিক ৰিভাৰ নৈখনৰ মানে বেডটো সদায় ডাইনামিক সলনি হৈ থাকে গতিকে তাক হয়তো প্ৰতি বছৰ প্ৰতি ছমাহত এনেকৈ কৰি থাকিলে আমি অকণমান বা বাৰিষাৰ ঠিক পিছে আমাৰ বেথিমেট্ৰিক ডেটা এতিয়া কিছুমান আছে মোৰ জ্যোতি বুলি মই যিগৰাকী ষ্টুডেণ্ট ক'লোঁ আমি যিটো আছাম ৱাটাৰ ৰিচাৰ্চ এণ্ড মেনেজমেণ্ট ইনষ্টিটিউট তেওঁলোকে মোৰ চিনাকি সূত্ৰেও বা আনধৰণে তেওঁলোকে সহায় কৰি বহুত ডেটা দিছে মোৰ হাতত সেইবোৰ আছে কিন্তু আজি ধৰা সেইটো ডেটা 1995 চনৰ বা 2012 চন আজি 17 মই সেই 12 চনৰ নৈখনৰ বেথিমেট্ৰি আজি 17 চনত আছে না মই কোনো গৰান আৰু নহয় মানে এইটো নহয় যে খাটা গতিকে আমাক কেতিয়া কি লাগে যে এটা ধৰা যদি আমাৰ কিছু ভেসেল হাইড্ৰগ্ৰাফিক থাকে ৰেগুলাৰ কৰি থকা এইটো এটা তাৰ পাৰ্ট হ'ব লাগিব এই ডেটাবোৰ জেনেৰেট হৈ থাকিব লাগিব আৰু এইটো তোমাৰ ইকো সাউন্ডাৰ বা হাইড্ৰগ্ৰাফিক সাৰ্ভে ভেসেলৰ বাহিৰে আনধৰণে কৰাৰ কোনো উপায়ো নাই গতিকে সেই ডেটা গ্যাদাৰিং সিস্টেমটো কৰিব অসমৰ কেউটীয়া কেইটামান সমস্যা ধৰক এনআৰচি নাগালিম এইবিলাক চলি আছে তাৰ মাজতে এটা ওলাই যে নদী সংযোগীকৰণৰ কথাটো এইটো দেখা যে প্ৰায় প্ৰটেষ্ট হয় বিভিন্ন সংগঠন যে ব্ৰহ্মপুত্ৰ নদীৰ পানী বাহিৰলৈ খান্দি লৈ যোৱা গোটেই ভাৰতবৰ্ষৰ ডাঙৰ ডাঙৰ নদীখিনি সংযোগ কৰি পেলাই হেৰি কৰা কথাটো এইটো সম্পৰ্কে আপোনাৰ মতামতটো কি আৰু এটা কথা যে এক্সপ্ৰেছ হাইৱেৰ কথা যিটো কোৱা হৈছে দুই পাৰে ব্ৰহ্মপুত্ৰৰ দুই পাৰে এইটো সম্ভৱ হ'বনে নহয় এক্সপ্ৰেছ এই দুটা হেৰি লাগে যে নদী সংযোগীকৰণ সম্পৰ্কত আপোনাৰ ধাৰণা আৰু এক্সপ্ৰেছ হাইৱে মোৰ ধাৰণাৰ কথাহে ক'ব পাৰিম কাৰণ সেইটো লৈ পেলাই আকৌ এটা আৰু যেহেতু আমি কিছু কাৰিকৰী প্ৰতিষ্ঠান থাকোঁ পটককৈ কিবা এটা কৈ দিয়াটো অকণমান জটিল হয় সমগ্ৰ কথাটো আকৌ সেই এটা ষ্টাডি বা হেৰিৰ ওপৰত নিৰ্ভৰ কৰাৰ কথাটো আহি পৰে নদী সংযোগীকৰণ আপোনালোকে জানে আগৰ পৰ্যায়ত এটা হৈছিলে আৰু তাত আমাৰ অসমৰ যিটো মানস সংকোচ তিষ্টা গংগা MSTG লিংকটোৰ কথা ওলাইছিলে আমি কৈছিলোঁ যে নদী অকল মানসৰ পৰা যদি ওলাই যায় দেখোন আমাৰ গোটেই অসমৰ পানীখিনি একেবাৰে তলৰ পৰ্যায়ৰ পৰা ওলাইহে যাব কণ্ট্ৰলৰ কোনো আমাৰ লাভ নহ'ব তেতিয়া আমি অকণ আপত্তি দৰ্শাইছিলোঁ আৰু বায়'ডাইভাৰ্চিটিৰ পিনৰ পৰা মানসত কি ধৰণৰ প্ৰভাৱ পৰিব এতিয়া আমাৰ কেন বেটোৱা বা তেনেকুৱা কেইটামান লিংক কৰিছে সৰু সৰু লিংক ডাঙৰ লিংকবোৰ হোৱা নাই আৰু আমি কিছুমান প্ৰশ্ন আঙুলিয়াই দিছিলোঁ যে তাত বহুত পাম্পিঙৰ দৰকাৰ হ'ব পাৱাৰৰ দৰকাৰ হ'ব আৰু তাৰ লগতে কেনেলবোৰ বিশেষকৈ অসমৰ সৈতে যদি কৰে আমাৰ ছেডিমেণ্টেশ্যনটোৱে কেনেলবোৰ ইমান সঘনাই এইবোৰ ফিল হৈ থাকিব যে এইটো এটা বৰ জটিল আৰু বৰ মানে মূৰ ঘমাবলগীয়া ব্যৱস্থা হ'ব আমি মানে পজিটিভলি কোৱা নাছিলোঁ কাৰণ তাৰ বিভিন্ন অসুবিধা আছে কিন্তু সামগ্ৰিকভাৱে কনচেপ্টটো খুব ইণ্টাৰেষ্টিং যদি পানী নথকা জেগালৈ পানী পোৱাই দিওঁ যেনেকৈ এতিয়া চৰ্দাৰ সৰোবৰ প্ৰজেক্টৰ ফালত আপোনালোকে গুজৰাট ৰাজস্থান সঁচাকৈ লাভ হৈছে মানে খেতি বাতি নোহোৱা জেগাত হৈছে গতিকে এইটো আকৌ এটা মানে স্থানকাল পাত্ৰৰ বিষয় এটা আহি পৰে যে কিছুমান জেগাত হয়তো আজি আপুনি যদি বেকী বা মানা বা সেইবোৰ লৈ চাই ভূটানৰ পৰা কিছুমান যদি ইতিমধ্যে ৩-৪খন নৈ আহি পেলাই মানা হৈ পেলাই ব্ৰহ্মপুত্ৰত পৰিছে তাত নেচাৰেল ইণ্টাৰলিংকিং হৈয়ে আছে আৰু সেই লিংকিংবোৰে নিজৰ ভাগে কামো কৰে তাততো সেইটোলৈ কোনো বিপদ হোৱা নাই সি এটা ডাইনামিক ইকুইলিব্ৰিয়ামত আহি পৰিছে কিন্তু নতুনকৈ এটা কৰিবলৈ গ'লে তাক বহু কথা আছে নৈ এখন নতুনকৈ সৃষ্টি কৰাৰ নিচিনা কথা এটা আহি পৰিব আৰু মাছ বেলেঞ্চ যিটো পানীৰ মাছ বেলেঞ্চ যে টিবেটান প্লেটু বা ভূটানৰ পৰা বা আমাৰ অৰুণাচল প্ৰদেশৰ পৰা আহিলে কিমান পানী সোমাই আহে গোটেই বছৰটো জুৰি সেই পানীৰ তাৰতম্য কিমান হয় তাৰ কিমান পানী আচলতে ধুৱাই দিব পৰা যাব এই প্ৰশ্নবোৰৰ উত্তৰ এতিয়া নাই আমাৰ হাতত সেই নলেজটো নাই এক্সপ্ৰেছৱেৰ কথাটো ক'বলৈ টান হ'ব ধাৰণাটোতো তাতো ভাল ধাৰণা এটা যে তাৰ ফলত আনকি আপুনি এনেকৈ ভাবিব পাৰে যে এক্সপ্ৰেছৱে যদি সঁচাকৈ সঠিক পৰিকল্পনাৰে কৰা যায় এই এক্সপ্ৰেছৱে দুই কাষে আৰু যদি 50 মিটাৰ জেগা ৰাখি সেইখিনি আমি সম্পূৰ্ণ ফৰেষ্টেৰ পৰা এটা মানে ফৰেষ্ট কৰিডৰ কৰি পেলাওঁ আনকি কিছুমানে হাতী জাতীয় সমস্যাৰো সমাধান তাত ওলাব পাৰে আমি আনকি এটা WWFৰ কাৰণে প্ৰজেক্ট কৰিলোঁ কাজিৰঙাৰ এটা মানে ইৰোশ্যন প্লাছ তাৰ প্ৰটেকশ্যনৰ কথা ইৰোশ্যনৰ পেলাই তাত আমি এটা কথা উল্লেখিয়াইছিলোঁ যে কাজিৰঙা উৰাচাপৰি লাওখোৱা ওৰাং আমাৰ পবিতৰা এই গোটেইটো এটা সংযোগ কৰি যদি চাপৰিবোৰক অকণমান খৰালি লিংক হোৱা এটা ব্যৱস্থা কৰা আছেই চাপৰিবোৰ
এটা যদি সাংঘাতিক ফৰেষ্টেড কৰিডৰ কৰি দিয়া যায় কিছুমান হাতী জাতীয় বস্তু হয়তো তাৰ পৰা বাহিৰ ওলাই নাহি সেই লংগিটিউডিনেল প্ৰফাইলটোতে ই ঘূৰা পকা কৰি থাকিব যদি যথেষ্ট পৰিমাণে তাৰ খোৱা বস্তু আদি তাত প্লান্টেশ্যন কৰি দিয়া যায় তেতিয়াই ধান খেতিলে অহা বা ট্ৰান্সভাৰ যিটো তাৰ মুভমেণ্ট সেইটোতো নহ'বও পাৰে গতিকে আমি কৈছিলোঁ এটা লংগিটিউডিনেল যিটো আছেই কাজিৰঙা ইতিমধ্যে আছে লাওখোৱা বুঢ়া চাপৰি আছেই ওৰাং আছে পবিতৰা আছে ইফালে ডিব্ৰু চৈখোৱা অকণমান আগ্ৰহ হৈ যায় কিন্তু যেহেতু আমাৰ ইমানবোৰ চাপৰি আছেই সেই চাপৰিবোৰক লগ লগাই যদি স্থায়ীভাৱে ষ্টেবিলাইজ কৰি এটা ধুনীয়া ফৰেষ্ট কৰিডৰ কৰি দিয়া যায় ব্ৰহ্মপুত্ৰ এটা দীঘলীয়া মাজুলীৰ নিচিনাই হয়তো কনচেপচুৱেলি কৈছোঁ মই এতিয়ালৈকে তাৰ ফিজিবিলিটি তাৰ ষ্টাডি তাৰ স্থায়িত্ব মাজুলীৰ স্থায়িত্ব সম্পৰ্কে প্ৰশ্ন হৈছে নতুনকৈ এটা আৰু তেনেকুৱা সাজিব গ'লে তাক ডাইনামিকেলি কেনেকৈ ৰখা যাব আপুনি কোৱাৰ দৰে তাৰ তলত যদি সঁচাকৈ ৰকি প্ৰফাইল আছে সেইটো এইটো ষ্টেবল হৈ যাব পাৰে আপুনি যদি ৰক প্ৰফাইলটো চাই পেলাই তাক ষ্টেবিলাইজ কৰে তাৰ ছিকিউৰনেছটো মাছ বেটাৰ কিন্তু সেই জাতীয় প্ৰশ্নবোৰ মই আপোনালোকক হতাশ কৰিবলগীয়া হ'ব এইকাৰণে যে এই ধৰণৰ জ্ঞান অৰ্জনটোৱে আমাৰ হোৱা নাই সেইকাৰণে কৈছোঁ যে সেইটো প্ৰচেছ ষ্টাৰ্ট হোৱা দৰকাৰ এই আমাৰ শিক্ষানুষ্ঠানবোৰৰ সেইটো এটা ভূমিকা চৰকাৰীভাৱে কিছু হৈছে এতিয়া যদি আমি নাজানো মই কমিটিৰ ৰেচপন্স চালোঁ আটাইবোৰ ডাঙৰ ডাঙৰ বিষয়াসকলৰ প্ৰফাইল মানে খুব হেডবোৰ আৰু কিন্তু 100 কোটি টকাটো প্ৰকৃততে কাক দিব কেনেকৈ দিব এই কমিটিখনে ডিচাইড কৰিব কমিটিখনৰ লিষ্টখন মোৰ হাতত আছে কিন্তু এতিয়ালৈকে তেওঁলোকৰ মেল মিটিং হোৱাৰ কথা মই নাজানো আজি আগবাঢ়িব এটা সামৰি দিব আৰু লাষ্ট কুৱেশ্যন ঠিক আছে হয় আমিতো চবেই জানোৱে ব্ৰহ্মপুত্ৰখন আমাৰ এখন মেইন ৰিভাৰ হয় ইণ্ডিয়াৰ আৰু হয়তো ৱৰ্ল্ডতো মানে বেলেগ জেগাত আছে যদি মই নাজানো এইখন আমাৰ মেইন ৰিভাৰ আৰু এইখনৰ লগত আমাৰ জাতিটোৰ হওক বা অসমখনৰ আমাৰ এটা পৰিচয় ব্ৰহ্মপুত্ৰ এতিয়া ব্ৰহ্মপুত্ৰখন কিছুমান বিতৰ্কৰ কথা থাকে যেনে আমি যেনেকৈ গেটৰ আগফালে লিখি থওঁ বিৱেৰ অফ ডগছ যেতিয়া বাৰিষা আহে তেতিয়া হয়তো আমাৰ এনেকুৱা ধৰণৰ এটা মনত ভাৱ আহে ব্ৰহ্মপুত্ৰৰ কাষত নাযাব মৰিব লাগিব কাৰণ আপোনাৰ বানপানীত ইমান মানুহ মৃত্যু হৈছে আৰু যি চৰকাৰে নহওক এই সমস্যাটো সমাধান হোৱা নাই গতিকে ব্ৰহ্মপুত্ৰক লৈ পেলাই আমি ভূপেন্দ্ৰৰ সময়তে হওক বা বিভিন্ন সময়ত ব্ৰহ্মপুত্ৰক লৈ কবিতা গান ব্ৰহ্মপুত্ৰক আমি ভাল পাওঁ বহুত বহুত ব্লা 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 বহুত কথা আছে কিন্তু আপুনি আগত কোৱাৰ দৰে আপুনি এটা কথা কৈছে যে ব্ৰহ্মপুত্ৰখন আমি চেপি ধৰিবলৈ বিচাৰোঁ ঠিক তেনেধৰণৰ এটা কথা মোৰ গুৱাহাটীৰ এটা সমস্যা আছে বানপানী গুৱাহাটীৰ সময় আৰ্টিফিচিয়েল বাটটোৰ কথা মই নকওঁ কিন্তু গুৱাহাটীত যিখন ভৰলু এখন মবিলৰ দৰে ছাৰ যিখন পানী বৈ গৈছে পৰিছে সেইখন ছাৰ আমাৰ কিবা ঠিক কৰিব পৰা নাযায় জানো ছাৰ ফ্লৰিডাত ময়ো গৈছোঁ US-ত গৈছোঁ ডুবাইত গৈছোঁ টাৰ্কিত গৈছোঁ PhD কামতে ছাৰ গৈছোঁ আমাৰ প্ৰিন্সিপাল ছাৰো গৈছে একেলগে গৈছোঁ আমি তেনেকুৱা ধৰণৰ যি জেগাতে গৈছোঁ চবতেতো ছাৰ লেতেৰা বস্তুটো ওলাই পেলাই গৈ পেলাই ক'ৰবাততো পৰে ক'তো আমি দেখিবলৈ পোৱা নাই ছাৰ তেনেধৰণৰ দিল্লীতো দেখিছোঁ তেনেকৈ বম্বেতো দেখিছোঁ কিন্তু বিশেষকৈ গুৱাহাটীত ছাৰ মাজেদি আমাৰ যিখন গুৱাহাটীৰ মাজেদি ভৰলুৰ যিখন নদীখন গৈছে তাত গৈ পৰিছে তাতে আপোনাৰ মানে নপৰিব লগা বস্তু তাত একো নাইকিয়া এই বস্তুৰ আমাৰ মানসিকতাটো ছাৰ ঠিক কৰিব লগা নাই জানো যিসকল ব্যক্তি গুৱাহাটীত থাকে আৰু এই সমস্যাটো কেনেধৰণৰ সমাধান হ'ব কিন্তু কোনোবা সময়ত ছাৰ কোনোবা বিদেশৰ পৰা মানুহ আহিছে ব্ৰহ্মপুত্ৰখনক লৈ পেলাই আমি বহুত গৰ্ব কৰিছোঁ বহুত কথা কৈছোঁ বিদেশৰ পৰা এয়াৰপৰ্টৰ পৰা নামি পেলাই যেতিয়া ভৰলুৰ মুখৰ সেইখিনি পাই গৈ তেতিয়াই তেওঁলোকে নাকটো গুচাই দিয়ে আৰু আমাৰ পৰিচয়টো আমাৰ জাতিৰ পৰিচয়টো তেতিয়াই ওলাই যায় আমি কি হয় আমি কিমান পানীৰ মাছ বা আমি কিমান ধৰণৰ কি ষ্টেটাছত আমি থাকোঁ সেই সময়ত তাতে আমি কথাটো ওলাই যায় আমি মানে এই সমস্যাটো ছাৰ আমি কেনেধৰণেৰে সমাধান কৰিব পাৰোঁ ভৰলু প্ৰব্লেমটোতো আৰ্বান ৰিভাৰ ৰেষ্টৰেশ্যনৰ প্ৰব্লেম এটা এইটো কৰিব পৰা যায় এজ চিম্পল এজ ডেট কৰিব খুজিলে তাৰমানে কথাটো হ'ল যে যিমান তাত এতিয়া মিউনিচিপাল ৱেষ্ট বা ডমেষ্টিক ৱেষ্ট আহে সেইবোৰ যদি ভৰলুৰ পৰা আগতে ইণ্টাৰচেপ্ট কৰি পেলাই ট্ৰিট কৰি পেলাই তাক বেলেগে ড্ৰেইনেজ চিষ্টেম এটাৰে ট্ৰিটেড কৰি ব্ৰহ্মপুত্ৰ বা ক'বলৈ লৈ যোৱা যায় বা পেলোৱা যায় ট্ৰিটেড কৰাৰ পাছত আৰু ব্ৰহ্মপুত্ৰৰ পানীৰ পৰিমাণ বেছি আৰু ভৰলু যদি ওপৰৰ মেঘালয়ৰ পৰা নেচাৰেল ফ্ল'টো বোৱাই আনি পেলাই তাক ৰাখিব পৰা যায় প্লাছ সেই নদীখনৰ ভিতৰত বিভিন্ন ডিফিউজাৰ লাগিব এৰিটাৰ লাগিব যিবোৰ থাইলেণ্ডে কৰি আছে চিয়াংমাই গ'লে দেখিবা তাত প্ৰতিটো গোটেই কেনেল চিষ্টেমটোত 50 মিটাৰ দূৰে দূৰে এটা এৰিটাৰ মানে ফোৱাৰাৰ নিচিনা সেই পানীবোৰৰ নিজৰ অক্সিজেনটো আহি থাকে তাৰ ফলত মানে বেয়া পানীবোৰ বহুখিনি পৰিশোধন হৈ যায় আৰু এটা প্ৰব্লেম ভৰলু হৈছে ওপৰত গোটেই তোমাৰ কুৱেৰিবোৰ কৰিব দিয়াৰ ফলত সেই ৰঙা মাটি আৰু শিল সেইবোৰ আহি পেলাই এটা পৰ্যায়ত আৰু নষ্ট কৰি পেলাইছে মানে মেইন কথাটো হ'ল যে গোটেই পলিটিকেলি মেঘালয়ৰ সৈতে আছাম গভৰ্ণমেণ্টে কথা পাতি ভৰলুখন চিকিউৰ কৰি তাৰপাছত যদি ৱেষ্ট ট্ৰিটমেণ্ট প্লাণ্টবোৰ কৰি পেলাই বেলেগে সেই ৱেষ্টটো কৰি লৈ যায় ভৰলু সম্ভৱ যিটো কলমত আমি ভাবি আছোঁ কলমত আমি ভাবিছোঁ প্ৰথমতে পানীটো বোৱাই আনিম তেতিয়া তাৰ কিছু ডাইলুশ্যন বা হ'ব
তাৰ লগে লগে নগাঁও আৰু ৰহাৰ যিবোৰ আনট্ৰিটেড সিৱেজ আৰু আহিব সেইবোৰৰ ট্ৰিটমেণ্টৰ এটা ব্যৱস্থা কৰি তাক ট্ৰিটেড ৱাটাৰ বোটালে আহিব তাৰ ফলত হয়তো কলমখন আগৰ কলমখন উভতি নাই আগৰ ভৰলু উভতি নাই কিন্তু তোমাৰ এই নাক কোচাবলগীয়া অৱস্থাটো বা এই মুহূৰ্তত ভৰলু অক্সিজেন অলমষ্ট নীল নাই বিঅ'ডি গৈ পেলাই তোমাৰ 1000ৰ ঘৰ পালে চিঅ'ডি গৈ পেলাই 1000 ঘৰ পালে সেইটো অৱস্থাৰ পৰা আনিবলৈ পলিটিকেল যদি বিচাৰে ড্ৰেছ কৰি নাথাকি আৰু নদী এখনত ড্ৰেছ কৰাটো তাৰ আটাইতকৈ বেকআপ ভৰলুখন যদি তুমি নৈ হিচাপে ৰাখিব বিচাৰা তাক প্ৰথমতে ষ্টেবিলাইজ কৰি তাৰ তলৰ ৰিভাৰ বেডখনত অন্তত এটা অংশ লংগিটিউডিনেলি সৰু সৰু শিলগুটি বোল্ডাৰ আদি দিব লাগিব যাতে তাৰ ভিতৰত কিছুমান খেলুৱৈ হয় মাছে তাত থাকি পেলাই খেলুৱৈবোৰ খাই থাকিব পাৰে নৈখন নৈ হ'ব লাগিব গতিকে আজি যদি তুমি ভৰলুৰ কামটো লোৱা খুব যদি আন্তৰিকতাৰে মানে লেতেৰা পানী আহিবলৈ নিদি তাক ফ্ৰেছ ৱাটাৰ ফ্ল' কৰি তাক ৰিভাৰ বেডখন ষ্টেবল হ'বলৈ দি পেলাই তাক আৰু আমি খান্দি নাথাকোঁ বছৰি বছৰি তাক স্ক্ৰেপ কৰি পেলাই স্ক্ৰেপ কৰি তুমি আৱৰ্জনাবোৰ উঠালা কিন্তু তাৰ ফলত কি হ'ল তুমি নৈখনৰ তলিটোতো একেবাৰে সহায় আনিলে তাত আৰু মাছ পুঠি কোনো তাৰ সুযোগেই নাই তাক ষ্টেবল হ'বলৈ দিব লাগিব সেইটো যদি কৰি পেলাই 10 বছৰমান সময় দিয়া তুমি ফ্লৰিডালৈ গৈছা ফ্লৰিডাৰ যিটো অকিচবি লেক সেইটোৱে গোটেই তাৰ এভাৰগ্লেডছটো গ্ৰাউণ্ড ৱাটাৰ চিপেজেৰে পানী দি থাকে আৰু অকিচবি লেকলৈ কিচমি ৰিভাৰখনে পানী কঢ়িয়াই আৰু কিচমি ৰিভাৰখন আমেৰিকাই ভাবিলে যে এইখন আমি অকণমান ট্ৰেইনিং কৰি পেলাই ৰিভাৰ ট্ৰেইন কৰি পেলাই দেখিলে যে কিচমি ৰিভাৰৰ পৰা চৰাই চিৰিকটি পখিলা চব গুচি গ'ল গতিকে তেওঁলোকে এতিয়া আকৌ $1 মিলিয়ন খৰচ কৰি কিচমি ৰিভাৰখন আগৰ দৰে কৰিবলৈ চেষ্টা কৰিছে যাতে আকৌ তাত মানে চৰাই চিৰিকটি জীয়া আদি ঘূৰি আহে এইটো আমেৰিকাই কৰিছে ঠিক তেনেদৰে ভৰলুখনৰো সম্ভাৱনা সম্পূৰ্ণ আছে ভৰলুৰ আছে কলমৰ আছে ভোগদৈৰ আছে মঙলদৈৰ বেগা নৈৰ আছে চবতে একেই তুমি নৈখন মঙলদৈত সোমাই এখন সৰু বেগা নদী নে কি নাম গোটেইখন মিউনিচিপাল আৱৰ্জনা কেলে হৈছে তুমি বেচিকেলি এটা ৱেষ্ট ডাম্পিং চিষ্টেম হিচাপে লৈছা গতিকে মোৰ ধাৰণা হয় কলম মানে এইবাৰ কি হ'ল আমাৰ কেশৱ মহন্তই গভৰ্ণমেণ্ট অফ আছামৰ 100 দিনীয়া প্ৰগ্ৰেমত চিগনেচাৰ প্ৰজেক্ট হিচাপে ল'লে সিগনেচাৰ প্ৰজেক্ট মানে এইটো প্ৰজেক্ট আমি কৰিমেই আৰু তেখেতে ব্যক্তিগতভাৱে আহি পেলাই কেইবাবাৰো আমাৰ লগত বহিছে চাইছে এতিয়াতো মানে খুব ডাঙৰ পৰিকল্পনা আজি ৰাতিপুৱা মই কথা পাতিছোঁ আমাৰ শ্ৰীযুত মিত্ৰৰ সৈতে টেকনিকেল এডভাইজৰী কমিটিয়ে কালি কলমৰ মুখটো ভিজিট কৰিছিলে আমাৰ পাছত মই যোৱা সপ্তাহত গৈছিলোঁ যে আমি তাত মানে এটা ৰিক্ৰিয়েশ্যন চাইট হ'ব কলমৰ মানে কলিয়াবৰৰ সেইখিনিতে বিভিন্ন ধৰণৰ সাংস্কৃতিক প্ৰকল্প ইত্যাদি আমি কৈছোঁ যে সেইবোৰ অকণমান পৰৱৰ্তী পৰ্যায়ত হ'ব কিন্তু এটলিষ্ট আমি এটা সেফ ষ্ট্ৰাকচাৰে পানীটো অনাৰ ব্যৱস্থাটো কৰিব পাৰোঁ নেকি সেইটো কৰিব লাগে তাৰ কাৰণে গভৰ্ণমেণ্ট অফ আছামে 10 কোটি টকাৰ প্লেজ কৰিছে এইটো ফাইনেন্সিয়েল এয়াৰত এতিয়া সেইটো কি ধৰণে ব্যৱহাৰ হয় আমি আমাৰ নিয়ন্ত্ৰণ সেইটো নাই আমি পৰামৰ্শখিনি দিছোঁ সেই প্ৰশ্ন হয় নমস্কাৰ আচলতে আপোনাৰ প্ৰথমৰ পৰা কথাখিনি খুব মনত পেলাই শুনিছোঁ প্ৰশ্নকৰ্তাখিনি শুনিছোঁ প্ৰফেচাৰ মহন্তই কোৱাৰ নিচিনা ময়ো আৰ্টছৰে ষ্টুডেণ্ট আপোনাৰ বক্তব্যত প্ৰতিফলিত হ'ল ব্ৰহ্মপুত্ৰৰ বেঠিত ৰূপটো আপুনি যেতিয়া ব্ৰহ্মপুত্ৰ যাক আমি আয়ুস ৰেখা বুলি কৈছোঁ কিন্তু তাৰ বেঠিত ৰূপটো আপুনি বিজ্ঞানসন্মত দৃষ্টিভংগীৰে আমাৰ আগত প্ৰকাশ কৰিলে এতিয়া মোৰ প্ৰশ্নটো অৱশ্যে এই নদী লৈ নহয় মোৰ মনত অহা প্ৰশ্ন এটা কৰিছোঁ আমাৰ এটা ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট আছে কিন্তু আপোনাৰ অকণমান আগত মিনিষ্টাৰ মহন্তৰ কথাটো আগত মোৰ প্ৰশ্নটো প্ৰাসংগিক কৰিব নকৰে মোৰ ভয়ো লাগিছে এই ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টটো আমাৰ নামটো মিনিংফুল হৈছে নাই মোৰ প্ৰশ্ন নাই ৱাটাৰ যিটো ৰিচোৰ্চ ডিপাৰ্টমেণ্ট আছে সেই নামটো আগতে কিবা END BFC কিবা কিবি ধেৰ আছিল অৱশেষত গৈ ৱাটাৰ ৰিচোৰ্চ হ'ল কিন্তু ৰিচোৰ্চৰ লগত তেওঁলোকে কিমান কেনেকৈ কাম কৰিছে বা আপোনালোকৰ ধৰক নিচিনাকৈ গৱেষকসকলৰ লগত তেওঁলোকৰ কিমান কোঅৰ্ডিনেশ্যন বা কনচাৰ্ট আছে এই কথাটো আমি নাজানো গতিকে ইয়াক ৰিচোৰ্চ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট বুলি আমি ক'ব পাৰোঁ জানো মানে চৰকাৰী ব্যৱস্থাটোৰ ভিতৰত সোমালে গম পোৱা যায় যে তেওঁলোকৰ এটা অতি অসহায় এটা অৱস্থা বিভিন্ন কাৰণ কৰিব বিচৰা যেনো লাগে কিন্তু ধৰক এতিয়া জলসম্পদ বিভাগৰ কথাটো আহিলে আৰু অফক'ৰ্চ তেওঁলোকে ভালদৰে উত্তৰটো দিব আৰু মই জানো উত্তৰটো তেওঁলোকে তেনেদৰেই দিব জলসম্পদ বিভাগ হ'বলৈ তেওঁলোক পৰা নাই এইকাৰণে যেতিয়া এই যে বানপানীটো শেষ হোৱাৰ লগে লগে তেওঁলোকৰ কামটো সামগ্ৰিকভাৱে গোটেই বছৰটো বানপানী কেন্দ্ৰিকেই হৈ আছে নামটো সলনি হৈছে এতিয়া তেওঁলোকৰ লগত প্ৰশ্ন আহিছে ক'ত মথাউৰি ছিগিল ক'ত মেৰামতিৰ দৰকাৰ নতুন মথাউৰি ক'ত সাজিব লাগিব আৰু সেই ব্যৱস্থাটো কৰি তাৰ প্ৰকল্প যুগুতাই দি ফাইনেন্সলৈ যোৱা মানে পইচা এতিয়া হয়তো এতিয়া ডিচেম্বৰ জানুৱাৰী মাহমানতহে তেওঁলোকৰ পইচা এতিয়া মাৰ্চৰ ভিতৰত তেওঁলোকে কামটো কৰিবই লাগিব
গতিকে সামগ্ৰিক ঘটনাটো সেই বানপানী কেন্দ্ৰিক হৈছে, কাৰণ বানপানীৰ সমস্যাটোৰ পৰা তেওঁলোকে অব্যাহতি পাব পৰা নাই। বানপানীত থকা সময়ত সমস্যা, ৰিলিফ, মেৰামতি, ইটো সিটো এটা বিপৰ্যয়, মানে আপুনি আচৰিত হ'ব সেই সময়ত ডিপাৰ্টমেণ্টৰ ইঞ্জিনিয়াৰসকলৰ যিটো অৱস্থা চাবলগীয়া। মানে মই কোৱা নাই যে মই মানুহ দেখিছোঁ জুনিয়ৰ ইঞ্জিনিয়াৰ, তেওঁলোকে ৰাতি 12 বজাত ক'ৰবাত তেওঁলোকে কৈছে যে অলপ দেৰি ৰখাই দিওঁ, কিয় এটা উদাহৰণ দিছোঁ, মোক ব্যক্তিগতভাৱে কৈছে যে ছাৰ হয়তো কাইলৈ মটৰটো ভাঙিও যাব পাৰে, কিন্তু মই এদিন হ'লেও বচাব খুজিছোঁ যে এইখিনি সময়ৰ ভিতৰতে বানৰ ঢলটো গুচি যাম, কাইলৈ যদি পিছত সেইটো ভাগিও পৰে তেতিয়ালৈকে অন্ততঃ বিপৰ্যয়ৰ পৰিমাণটো হয়তো 50% কমিব। মানে ডিপাৰ্টমেণ্টেল ইঞ্জিনিয়াৰ তেনেধৰণে কৰে তেওঁলোকে, আনকি তেওঁলোকে টোপনি ক্ষতি কৰি পথাৰৰ ওপৰত শুই কাম কৰে, দিনটো থাকে মানে শুই নাথাকে, মানে পথাৰৰ ওপৰত থিয় হৈ চাই। আনসকল তাত আনকি কেতিয়াবা আৰ্মিক দিবলগীয়া, আৰ্মি ডেভেলপমেণ্ট হয় যে আফটাৰ অল ডিজাষ্টাৰ মেনেজমেণ্ট ফ'ৰ্চ আহি যায়, তেওঁলোক নাযায়, কয় যে এইটো চব হৈ আছে মথাৰটো হৈ যাওক, কিন্তু ডিপাৰ্টমেণ্টেল ইঞ্জিনিয়াৰে কিন্তু গৈ আকৌ মথাৰৰ ওপৰত থিয় হৈয়ে লাচিত বৰফুকনৰ নিচিনাকৈ কাম কৰিবলগীয়া হয়। গতিকে কথাটো মানে কি হয়, এটা পজিশ্যন লৈ পেলাই অপযশ দিবলৈও সহজ, কিন্তু আচলতে কথাটো ঠিক তেনেকুৱাও নহয়। মই দেখিছোঁ যে কিছু পৰিমাণে প্ৰচেষ্টাটো থাকে, আৰু বহু ক্ষেত্ৰতো মই মনৰ দেখিছোঁ মানুহবোৰৰ এটা ধিক্কাৰ যাব যে মই কৰিব পৰা নাই, মোৰ হাত বন্ধা, মই এইটো কাম কৰিব পাৰিলে মই 100 কোটি টকা পালে, কিন্তু দিল্লীৰ পৰা মোক মাত্ৰ 70 কোটি টকা দিলে, মই 30 কোটি টকা মানে 30% মোৰ কামটো দুৰ্বল হৈ থাকিল। কাইলৈ সেইটো স্পাৰ এটা মই দেখুৱালে, এই স্পাৰটো যদি তেওঁলোকে হয়তো 15 কোটি ডিজাইন কৰিছে কিন্তু পালে 10 কোটি, ক'ৰবাত এটা দুৰ্বলতা সেইটো থাকি গ'ল। বহু ক্ষেত্ৰত আমাৰ এনেকুৱা অদ্ভুত কাম হয় যে যিহেতু কামটো মেনুৱেলি কৰিব লাগিব, আৰু বোল্ডাৰটো যিহেতু মানুহে কঢ়িয়াব, আৰু মানুহ এটা যিহেতু নিৰ্দিষ্ট ওজনতকৈ বেছি বোল্ডাৰ দাঙিব নোৱাৰে, গতিকে সৰু চাইজৰ বোল্ডাৰেৰেই স্পাৰটো বনায়, যদিও সেইটো আচলতে ডাঙৰ বোল্ডাৰে বনোৱাটো দৰকাৰ আছে। গতিকে এই জাতীয় বিভিন্ন এইবোৰ মানে ভিতৰৰ সময় যেতিয়া আপুনি চাবলৈ ধৰিব, বহুতৰ এই অসহায় অৱস্থাটো বুজা যায় যে আচলতে মানে দুখ দিব পৰা যায়, কিন্তু ডিপাৰ্টমেণ্টে যেতিয়া সুধিব, ইৰিগেশ্যন ডিপাৰ্টমেণ্টটো হয়তো তেনেকুৱা এটা কথা কবি মই বহুত ভাল ল'ৰা, মোৰ চিনিয়ৰ আছে ভৱেশ মহন্ত, আমাৰ ITI PhD কৰিলে, অতি আত্মীয়তা ল'ৰা, মোৰ সহপাঠী বিবেকানন্দ চৌধুৰী, গোটেই কম্পিউটাৰ ডিভিজনটো ইৰিগেশ্যনৰ তেওঁ চাই, আৰু তাহাঁতক কিবা কিবি এৱাৰ্ডো পাইছে ভাল কাম কৰাৰ কাৰণে, নিজৰ সেই ক্ষেত্ৰখনত হয়তো কামো কৰিছে, কিন্তু বহুত দীঘলীয়া হ'ল, মই আৰু সামৰো। ঠিক আছে, ৰাইজে বেয়া পাব আপোনালোকে এই ক্ষেত্ৰত ভিন্নখিনি কথা ক'লে, যদি মই মানে বিচাৰিছোঁ আমাৰ যিহেতু ব্ৰহ্মপুত্ৰখনক লৈ এতিয়া আজি অনুষ্ঠানটো অনুষ্ঠিত হৈছিলে, ব্ৰহ্মপুত্ৰক লৈ বহুতখিনি ভাল কথা আলোচনা হ'ল, বা ব্ৰহ্মপুত্ৰৰ পৰা কি কি বেয়া হ'ব পাৰে তাৰ লগতো কিছুমান আলোচনা হ'ল, কিন্তু আপোনালোকে যোনটো কৈছে ড্ৰেইনেজ ছিষ্টেম কৰিবলৈ পথাৰৰ কাম, মানে আপুনি কৈছে যে পানীখিনি ষ্ট'ৰেজ কৰাৰ কথা, মই এটা জাষ্ট শ্লাইড দেখা আমি ব্ৰহ্মপুত্ৰখন মাজত লৈছোঁ, ছাইডত যোনটো আপোনাৰ ড্ৰেইনেজ ছিষ্টেম আছে তাতকৈ আমি ষ্ট'ৰেজৰ লগতে আমি ফিচাৰী তেনেকুৱা প্লেনিং কৰিব পাৰিম, য'ত আমাৰ নিবনুৱা সমস্যাটো 1 নম্বৰ সমাধান হ'ব, 2 নম্বৰ আমাৰ ফ্লাড যোনটো সমস্যা, বানপানীৰ সমস্যাটো কিছু পৰিমাণে সমাধান। এতিয়া মই এটা কথা বিচাৰোঁ, আমাৰ যিটো গাই নদী আছে ধেমাজিৰ ফালে, বা সেইখিনি জেগাত এনেকুৱা এটা পৰিস্থিতি গোটেইখিনি বালিৰে ভৰ্তি হৈ থাকে, তো সেইখিনি জেগাত মানুহখিনি বানপানী হোৱাৰ সময়ততো গোটেই পানী হৈ থাকে, বাট বানপানী হোৱাৰ পিছত কি হয়, গোটেই বালিয়ে মানে মুধচলৈকে ফুটি পেলায়, কিন্তু সেইখিনি জেগাত এনেকুৱা কৰি পেলাই তাতে ডাঙৰ ডাঙৰ এনেকুৱা পুখুৰী টাইপৰ বা বিল যোনখিনি আছে, সেইখিনিলে পানীখিনি বোৱাই নি তাত ষ্ট'ৰেজ কৰি তাৰ কাষত কিছুমান ফিচাৰী কৰি পেলাই, তাৰ লগত যদি আমি এগ্ৰিকালচাৰ প্লেনিং কৰোঁ, সেইখিনি মানুহ পুনৰ জীৱন পোৱা নিচিনা হ'ব। তো এইখিনি ক্ষেত্ৰত মই আপোনাৰ যিহেতু আমাৰ ইয়াতে কি হয়, বহুতো কথা আমি চিন্তা কৰিলে ধৰক ওপৰতে নাপায়গৈ, তো আপুনি যিহেতু IITৰ পৰা আহিছে, তো আপোনাৰ IITৰ পৰা এষাৰ কথা ক'লে নিশ্চয় আমাৰ গভৰ্ণমেণ্টে শুনিব, তো এই ক্ষেত্ৰত আমাৰ পৰা বিশেষ স্পেচিয়েল কিছুমান প্লেনিং হ'ব পাৰে নেকি? গাইনদী জীয়াদলটো আটাইয়ে জানে কিমান ডাঙৰ সমস্যা। মই গাইনদী জীয়াদলৰ মাজেৰে খোজকাঢ়ি অৰুণাচললৈকে গৈছোঁ, কাৰণ খৰালি সেইখন একেবাৰে শুকান, পানী নাথাকে, আৰু গৈ যেতিয়া তুমি আলং পাবা, আলঙৰ অকণমান তলত দেখিবা যে তাত একেবাৰে সেই কুতুব মিনাৰ সদৃশ মানে বোল্ডাৰ এইবোৰ জমা হয়, কাৰণ তাত কিছুমান ক্লাউড বাৰ্ষ্ট হয়, আৰু ক্লাউড বাৰ্ষ্ট হ'লে সেইবোৰ মেটেৰিয়েল একেবাৰে ভাঙি মুনি তললৈ আহি পেলাই তুমি নিজে দেখিছা যে তাত যিমান বালি জমা হয় গাইনদী আৰু জীয়াদলত বিশেষকৈ,
যে পৰৱৰ্তী সময়ত উইণ্টাৰত শ ট্ৰাক লগায়ো সেই বালি আৰু আঁতৰাব পৰা নাযায় গতিকে তাত সেই বালিটো মানে চিটটো বৰ ডাঙৰ সমস্যা আৰু সেইকাৰণে তাৰ কাৰণে এটা সম্পূৰ্ণ বেলেগ ধৰণৰ পৰিকল্পনাই লাগিব এটা তুমি কোৱাৰ দৰে আজি ধৰা তুমি আৰ্টিফিচিয়েল পণ্ডৰ কথা কৈছা নেকি মই নাজানো যিবোৰ আমাৰ গোটেই ব্ৰহ্মপুত্ৰখনৰ দুই পাৰে ৩,৫০০টো যিবোৰ ৱেটলেণ্ড আছে সেইবোৰ এইটো পানী ষ্ট'ৰ কৰাৰ ধুনীয়া উপায় তাক তুমি আৰু অলপ চিকিউৰ কৰি তাৰফালে এম্বেংকমেণ্ট কৰি তাৰ ষ্ট'ৰেজ কেপাচিটি বঢ়াব পাৰা আৰু সেইবোৰ ইণ্টাৰলিংক কৰি তাৰ কিছুমান গেটেড ষ্ট্ৰাকচাৰ কৰিলে সেইবোৰ ইটোৰ পৰা সিটোলৈ পানীৰ ফ্ল' কৰাব পৰা যায় কেনেকে এই অঞ্চলটো ধেমাজি জোনাই মানে গাইনদী জীয়াদৌলৰ কাৰণ মূল সমস্যাটো হ'ল যে তুমি যদি কিছুমান ডিচিপেশ্যন ষ্ট্ৰাকচাৰো কৰা পুঠিলত সেইবোৰ সেই বালিৰে আকৌ পটকে পোট খাই যাব এটা ছিজনতে গতিকে তাত মোৰ এটা অতি কনচেপচুৱেল ধাৰণা যে তাত তুমি কৰিলে সেইটো এটা ইৰেগুলাৰ আনডুলেটিং টেৰেইন কৰিব কিছু হাইলেণ্ড কিছু ল'লেণ্ডবোৰৰ মাজেৰে তুমি যাবলৈ দিলা হাইলেণ্ডবোৰ তুমি ইতিমধ্যে কৰিলা পৰৱৰ্তী সময়ত যদি বালি আহিল সেই বালিবোৰ আকৌ স্ক্ৰেপ কৰি পেলাই তুমি হাইলেণ্ডবোৰ আকৌ ৰিনফৰ্চ কৰিলা আৰু তলৰ ল'লেণ্ডৰ পৰ্চনটো পাকৰ নিচিনাকৈ ফ্ল' হ'ব পৰাকৈ মুকলি ৰাখিলা Again, it will need a very beautiful network planning with all the rivers. কাৰণ গাইনদী জীয়াঢল মানে এটা পাৰ্পেচুৱেল প্ৰব্লেম এইকাৰণে হৈ থাকিব প্ৰথম কথা নদীখন চিধা আৰু নৈ দুখন চিধা আৰু খুব মানে ষ্টিপ শ্লোপ আলমৰ পৰা অৰুণাচলৰ পৰা আৰু ওপৰত এগালমান বালিশিল দম হৈ মানে আহিবলৈ নামিবলৈ ৰেডি হৈ আছে তৃতীয় প্ৰব্লেম হ'ল যে তাত অনবৰতে ক্লাউড বাৰ্ষ্টৰ নিচিনা একেবাৰে ঘূৰাবোৰে বৰষুণ যেতিয়া হয় একেবাৰে হঠাৎ বৰষুণ এইবোৰে গোটেই মেটেৰিয়েলবোৰ আনি পেলাই এটা দিনৰ ভিতৰত দেখিবা তোমাৰ আধা ফুটি পেলাব গতিকে সেই ধৰণৰ এটা ছিষ্টেমক ৰেছপণ্ড কৰিব পৰা ব্যৱস্থা খুব জটিল গতিকে তাক তুমি এটাই কৰিব এতিয়া আৰু তাতকৈও জটিল প্ৰব্লেমটো হৈছে কেলে তাত যিহেতু ৰেলৱে লাইনটো হৈ গ'ল আগতে হয়তো পানীবোৰ এখন পথাৰ নিচিনাকৈ বৈ আহিছিলে এতিয়া ৰেলৱে যিবোৰ আমি কাৰ্ভাৰ্ট বা হিল পাইপ দিছোঁ সেইবোৰত কি হৈছে যে এই পথাৰখনৰ গোটেই পানীখিনি তাৰ মাজেৰে যায় কিন্তু আমি পানীৰ কাৰণে কৰিলোঁ তাত কিছুমান মোৰ ধাৰণা দেই এইটো এই মানে যেতিয়া আমি ৰেলৱে প্ৰজেক্টটো কৰিছোঁ বা হাইৱে যেতিয়া কৰিছোঁ দলঙৰ ডিজাইন যেতিয়া কৰিছোঁ তেতিয়া আমাৰ ছাৰ্ভেৰ কামবোৰ হয় খৰালি আৰু খৰালি যিবোৰ পানী ডোঙা পানী থাকে সেই পানী ডোঙা বন্ধা জেগাবোৰ নট নেচেচাৰী বাৰিষাৰ পানী যোৱা বাহ তাৰ ফলত আমি যদি খৰালিৰ পানীৰ গতি প্ৰকৃতি চাই ছাৰ্ভে কৰি পেলাই আমাৰ কালভাৰ্ট বা হিল পাইপবোৰ ডিজাইন কৰিছোঁ কিছুমান ক্ষেত্ৰত সেইবোৰ ভুল জেগাটো হৈছে কিছুমান ক্ষেত্ৰত সেইবোৰৰ যিটো কেপাচিটি হ'ব লাগে সেইমতে হোৱা নাই তাৰ ফলত কি হৈছে তুমি দেখিবা দলংখন উটুৱাই নিছে তাৰপিছত তোমাৰ হাইৱে এবাৰ তেনেকৈ গ'ল সেইটো গোটেই ডাঙৰ সমস্যাটো কাৰণ তাত যিটো টোটেল ফ্ল' উইথ দ্য স্লাৰি অফ ছেডিমেণ্ট সেই এনাৰ্জিটো কৰিব পৰা জোখাৰ এটাত আমি ভলিউমটো তাত দিয়াই নাই ডিচাৰ্জৰ প্ৰচেকশ্যনটো নাই গতিকে জীয়াদৌল গাইনদীৰ ক্ষেত্ৰত প্ৰথম প্ৰব্লেম হ'ব ছেডিমেণ্টেশ্যনৰ এটা এনাৰ্জি ডিচিপেশ্যন কৰি তাক ষ্ট'ৰ কৰি পেলাই পুঠিলতে এইবোৰ এক্সকেভেট কৰি পেলাই লৈ গৈ থকা ৰেগুলাৰলি মানে হেৰিতে অহাৰ আগতেই আৰু দ্বিতীয় কথাটো হ'ব যে এটা যদি ইৰেগুলাৰ টেৰেইন কৰি পেলাই আমি কিছুমান হাইলেণ্ড আৰু ল'লেণ্ড ক্ৰিয়েট কৰি লওঁ তেতিয়া তাৰ এটা হ'ব তোমাৰ এই মডেলটো তাৰ লগত ফিট হ'ব পাৰে আকৌ সেইখিনি অকণমান ষ্টাডি কৰি নলেজটো লৈ পেলাই এটা ডিজাইন চলিউশ্যন উলিয়ালে আই কেন চি ইটছ এ কনচেপচুৱেলি গুড ডিজাইন হেল্ডি লুইটৰ সমান্তৰালকৈ আচলতে ডিছকাশ্যনটো হেল্ডি হৈছে বুলি আচলতে ক'ব পাৰি ইয়াৰ পিছত আমি শেষৰ পৰ্যায়লৈ আমি আহিব বিচাৰিছোঁ এতিয়া আছে ভোট অফ থেংকছ শলাগৰ শৰাই আগবঢ়াবৰ কাৰণে মই RKSৰ তত্ত্বাৱধায়িকা চহাই জ্যোতিকণা তামুলী বাইদেউক আহ্বান জনাইছোঁ তেজ ইতিমধ্যে গোট মাৰিছে চেঁচা হৈ পৰিছে বৰফৰ ইমান যন্ত্ৰণাটো কিন্তু ধুমুহাই উৰাই দিব নোৱাৰা মই এখন কঠিন পাহাৰ হ'ব খোজোঁ মাথো লাগে আপোনালোকৰ এখনি আশীৰ্বাদ যিটো বা এদিন মোৰ চিনাকি আছিল সেই বাটেদি এজন অচিনাকি পথিকৰ দৰে মই এতিয়া মাথো গৈ আছোঁ ভবা চলা স্মৃতিবোৰ খাবলৈ আমাৰ এই যাত্ৰা সম্ভৱ হৈছে কাৰণ সপোনৰ ভগা টুকুৰাবোৰ বুটলি দিবলৈ আপোনালোকৰ দৰে কিছু মানুহ এতিয়াও সমাজত আছে বাবে আঘোণৰ কুঁৱলীত বলি জুপুৰি আমাৰ অতি হেঁপাহ 25 নৱেম্বৰৰ এই সন্ধিয়াটো আপোনালোকৰ উপস্থিতিয়ে আজি কৰি তুলিলে এক মায়াময় জোনাকী সন্ধিয়ালৈ
পোহৰ কৰি তোলে ৰিপুঞ্জয় নলেজ হাবৰ চৌপাশ আকাশৰ তৰাবোৰ ভিচি দিলে পুৰণা সপোনবোৰ জোনাকৰ নিৰিবিলি চাপ আপোনালোকৰ লগত খোজ দিবলৈ গৈ মই প্ৰথমেই শলাগ ল'ব লাগিব মহাবিদ্যালয়ৰ কৰ্তৃপক্ষৰ সেমেষ্টাৰ এক্সামৰ ভীষণ ব্যস্ততাৰ মাজতো মহাবিদ্যালয়ৰ কৰ্তৃপক্ষই আজিৰ অনুষ্ঠানটো পাতিবলৈ অনুমতি দিয়া বাবে ৰিপুঞ্জয় তামুলী সোঁৱৰণী ন্যাসৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ অকল সেয়ে নহয় অধ্যক্ষ মহোদয়ে প্ৰতিটো খুঁটিনাটি খবৰ কৰি থকাৰ উপৰিও কমিটিৰ আলোচনাত উপস্থিত থাকি দিহা পৰামৰ্শ আগবঢ়োৱাৰ বাবে কৃতজ্ঞ থাকিম RPHৰ মজিয়াৰ পৰা মই দুজন ব্যক্তিৰ নাম শ্ৰদ্ধাৰে সোঁৱৰিব বিচাৰিছোঁ তেওঁলোক হ'ল প্ৰাক্তন অধ্যক্ষ বিশ্বনাথ মহাবিদ্যালয়ৰ ডক্টৰ নিত্যানন্দ গগৈ আৰু শ্ৰীযুত নৱজ্যোতি শৰ্মা বৰুৱা ছাৰ তেওঁলোকৰ অনুপ্ৰেৰণাতে RPHে আজিৰ তাৰিখত জন্মলাভ কৰিছে ইতিমধ্যে বহু গুণী জ্ঞানী সাহিত্যিক বিজ্ঞানী শিক্ষাবিদ শিল্পী সাংবাদিক আদি সমাৱেশত ধন্য হৈছে ৰিপুঞ্জয় নলেজ হাব ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন বিশিষ্ট ভূবিজ্ঞানী গুৱাহাটী IITৰ অধ্যাপক ডক্টৰ চন্দন মহন্তৰ উপস্থিতি আজি আকৌ এবাৰ স্বৰ্ণ আভাৰে উজ্বলি উঠিল RPH তেখেতৰ জ্ঞান আৰু পাণ্ডিত্যৰ ব্যক্তিৰ ওপৰত ক'বলৈ যোৱাৰ মোৰ ধৃষ্টতা নাই বিষয়বস্তুৰ গভীৰতাৰ ওপৰত থকা দখলৰ বাবে তেখেতৰ অধ্যয়নপুষ্ট সাৰুৱা বক্তব্য আমাৰ চকুত সঁচাই এক আকৰ্ষণীয় ৰূপত ধৰা দিছে প্ৰফেছৰ মহন্তই ইমান কৰ্মব্যস্ত দিনপঞ্জীৰ মাজতো এইকণ বহুমূলীয়া সময় আমাক দিয়াৰ বাবে কৃতজ্ঞ থাকিলোঁ যথেষ্ট কৰ্মব্যস্ততাৰ মাজতো আৰু বিশ্বনাথ জিলাখনৰ গধুৰ দায়িত্ববান কান্ধৰ ওপৰত থকা স্বত্তেও আমাৰ অতি আদৰৰ উপায়ুক্ত শ্ৰীযুত ধীৰাজ্যোতি কলিতা আমাৰ মাজত উপস্থিত হৈ আমাক কৃতাৰ্থ কৰিলে এটা সুন্দৰ বৰগীতেৰে আৰম্ভ কৰি অনুষ্ঠানটো অন্য এক মাত্ৰা প্ৰদান কৰাৰ বাবে শ্ৰীমান ঋষিকেশ মহন্তক অশেষ ধন্যবাদ জনাইছোঁ লগতে খোলত সহযোগ কৰা অংকুমণি মহন্ত বাঁহীত সহযোগ কৰা দুলাল বৈশ্যদেৱ আৰু হাৰমনিয়ামত সহযোগ কৰা ভাগ্যশ্ৰী দেক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ ভাতৃসদৃশ অধ্যাপক শ্ৰীমান বলিন ভূঞা দেৱকো মই কি বুলি ধন্যবাদ যাচিম ধুনীয়াকৈ অনুষ্ঠানটো পৰিকল্পনাৰ পৰা আৰম্ভ কৰি আঠ ধৰি নিয়াৰিকৈ সময়ত শেষ কৰাৰ সম্পূৰ্ণ কৃতিত্ব শ্ৰীমান ভূঞা RPH কমিটিৰ আহ্বায়ক শ্ৰীযুত অমৰজ্যোতি বৰঠাকুৰদেৱকে আৰম্ভ কৰি প্ৰতিজন সন্মানীয় সদস্যাকে অনুষ্ঠানৰ সফল পৰিসমাপ্তিত যোগোৱা অৱদানৰ বাবে হৃদয়ৰ পৰা শ্ৰদ্ধা জনাইছোঁ তাৰোপৰি আমাক বিভিন্ন ক্ষেত্ৰত সহায় সহযোগ কৰি দিয়া ৰিমনৰ সহপাঠী আৰু বন্ধু বান্ধৱী সঞ্জু কঞ্জন পাৰ্থ ৰঞ্জিত অৰিন্দম নিপম দেৱাৰু অৰুণ ইংটিয়ে আদি কৰি সকলোলৈকে মোৰ আশীৰ্বাদ থাকে ৰিমনৰ যিসকল বন্ধু বান্ধৱীয়ে বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়া মেছেজ ইমেইল টেলিফোন আদিৰ দ্বাৰা আজিৰ অনুষ্ঠানলৈ শুভেচ্ছা বাৰ্তা প্ৰেৰণ কৰিছিল মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁলোক যেন একো একোজন সফল ব্যক্তি হিচাপে সমাজত প্ৰতিষ্ঠা লাভ কৰে প্ৰতি বছৰে আমাৰ কাষত থিয় হৈ আমাৰ মনোবল আৰু সাহস যোগোৱা সঞ্জু খঞ্জন পাৰ্থহঁতক আমি কেতিয়াও পাহৰিব নোৱাৰোঁ বিশেষকৈ সুদূৰ ভুৱনেশ্বৰৰ IITৰ পৰা আহি আমাৰ মাজত উপস্থিত হোৱা আমাৰ মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ আৰু অধ্যাপক মহন্তদেৱৰ একেটা বিষয়তে গৱেষণাৰত পাৰ্থক লৈ আমি গৌৰৱান্বিত আচলতে ৰিমনৰ প্ৰতিগৰাকী বন্ধু বান্ধৱীৰ সৈতে আমাৰ অলেখ মচমুখা স্মৃতি আছে
কাৰ কথাই বা আমাক পাহৰিব পাৰিব? পংকজ, অনুৰাগ, মৃন্ময়, সঞ্জু, প্ৰীতি, ৰাধিকা, লিপিকা, ময়ূৰী, মিলন, ববি, শিখা, ময়ূৰাক্ষী, স্নেহা, নিকি, ৰেণু, দীপাংকৰ, ঈশান, নৱজ্যোতি, ৰাজু, ইহঁত আটাইবোৰে যে কেৱল ৰিমানকী সংগ আৰু সাহস দিছিল তেনে নহয়। ক'ব নোৱাৰাকৈ সিহঁতৰ উপস্থিতিয়ে আমাক বহুত সকাহ দিছিল। সিহঁতৰ হাঁহি ভৰা উজ্জ্বল মুখবোৰ দেখি আমিও যেন হাঁহিবলৈ শিকিছিলোঁ। কিন্তু সিহঁতক দিবলৈ যে আমাৰ হাতত এতিয়া একো নতুন খবৰেই নাথাকে। মাথো আশীৰ্বাদ কৰোঁ, কুশলে থাকক। আমাৰ সন্মানীয় বৰুৱাকে আদি কৰি যিসকল সংবাদসেৱীয়ে বক্তৃতা অনুষ্ঠানটোৰ আয়োজনৰ পৰা আৰম্ভ কৰি বাতৰি আদি পৰিৱেশন কৰিলে, তেখেতসকলক মই এই সুযোগতে ধন্যবাদ জনাইছোঁ। অনুষ্ঠান চলি থকা অৱস্থাত নিৰবিচ্ছিন্ন বিদ্যুৎ সেৱা যোগান ধৰাৰ বাবে অসম ৰাজ্যিক বিদ্যুৎ বিতৰণ কোম্পানী লিমিটেডৰ স্থানীয় কৰ্তৃপক্ষৰ ওচৰত কৃতজ্ঞ থাকিব। দৃশ্য শ্ৰাব্য আলোকচিত্ৰসমূহ আৰু বিষয়বস্তুৰ তথ্যসমূহ আৰ্কাইভত ৰাখিব পৰাকৈ উপযুক্তভাৱে সংগ্ৰহ কৰাৰ বাবে পিংকুদে সদায়ে আমাৰ ধন্যবাদৰ পাত্ৰ। তাৰোপৰি বহু মূল্যৱান সময় নষ্ট কৰি আজিৰ অনুষ্ঠানত যিসকল নমস্য ব্যক্তি উপস্থিত হ'ল, আমাৰ বাবে ই সদায় এক আশীৰ্বাদ স্বৰূপ হৈ থাকিব। বিশেষকৈ শীত আৰু বয়সৰ আহ্বানক আওকাণ কৰি ইয়াত উপস্থিত হোৱা শ্ৰীযুত প্ৰভাত গগৈ ছাৰ, শ্ৰীযুত তপনলাল বৰুৱাদেৱ, শ্ৰীযুত ৰাণা হাজৰিকা ছাৰ, শ্ৰীযুত ধনেশ্বৰ বৰা ছাৰ, এইসকলৰ উপস্থিতিয়ে আমাৰ অনুষ্ঠানৰ কৌষ্ঠৱ আৰু মনোবল দুগুণে বৃদ্ধি কৰিছে। 1990 চনৰ পৰা ৰিমনৰ জন্মদিনত আমাৰ সকলো সজাই পৰাই তোলা স্বপন চৰকাৰ আৰু তেওঁৰ কৰ্মীবৃন্দৰ মই শলাগ লৈছোঁ। পাৰ্থক্য মাথো ইমানেই যে আগতে তেওঁলোকে ঘৰত সজাইছিল, এতিয়া মাথো কলেজৰ নলেজ হ'ব, কিন্তু দিন একেটাই 25 নৱেম্বৰ। একোৱে নৰয় গতিৰ ধুমুহাত, আনকি দুখো হেৰাই যায় স্মৃতিৰ হালধীয়া আৰম্ভ। সৰাপাতৰ চিঠি লৈ আহে সময়ৰ ডাকুৱাত, কৈ যায় গুচি যোৱা যেন কুশলে আছে, কলুষতা আৰু যন্ত্ৰণাৰ ঊৰ্ধত আমাৰ বুকুৰ সীতামতে শান্তিৰে আছে। ধন্যবাদ। ধন্যবাদ তামুলী বাইদেউ। আমি অনুষ্ঠানৰ একেবাৰে শেষ পৰ্যায়লৈ আহিব বিচাৰিছোঁ। আহক এতিয়া আমি সকলোৱে সাইলেণ্ট নেশ্যনেল এন্থেম এইসকল মুখবধিৰ কণ কণ শিশুৰ লগত আমিও ৰাষ্ট্ৰীয় সংগীতত অংশগ্ৰহণ কৰোঁ।
সকলোলৈকে ধন্যবাদ জনাইছোঁ। বাহিৰত সামান্যভাৱে ৰাতিৰ আহাৰৰ ব্যৱস্থা কৰা হৈছে। আজিৰ এই অনুষ্ঠানত উপস্থিত প্ৰত্যেকগৰাকী মাননীয় ব্যক্তিক আমি ৰাতিৰ আহাৰ গ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। মন কৰা নাছিলোঁ, এতিয়া মুখেৰে দেখি গম পালোঁ। হয়, আপুনি ইয়াত পাৰফেক্ট, ভেৰি গুড। তেতিয়াহ'লে আকৌ আহিব লাগিব। কি খবৰ আছে? তুমি কি দেয় এক বছর রাতুল ল'ৰা মানে মই ডাইৰেক্টৰ থাকোঁতে মোৰ ছেক্ৰেটাৰী আছিলোঁ। আপুনি খাব থৈ লওক, মই দি আছোঁ। সবফালে চাবা। সেইকাৰণে সেই ছফ্টৱেৰটো খুব দৰকাৰ, মানে ভিতৰত কিবা কিবি হৈ থাকিলে এইটোৰ এটা হেৰি হৈ থাকে। খুব ধুনীয়া মানুহে কৰে চবেই মানে সেইটো এটা কথা।
আজি মিছ কৰিছে না ঘৰ কোনাই তাৰ পেন এটা পাইছে মানে বিজনেছ পাৰ্টনাৰ পাইছে সব এটা বিজি থাকে ন ময়ো আগতে আহি থকা সকলোতকৈ ডাঙৰ কথা তাৰ বেটছৰ ল'ৰা ছোৱালীবোৰ মানে আহে যে মানে এক্সেপশ্যন এই ধৰক সেই কথাবোৰ সেইবোৰতো আৰু কোনো তাহাঁতক কৰিবলৈ পাৰোঁ এক মিনিট ৰহিলেও মানে ছবি এখনে লৈ আজি আহোঁতে মই ফটো ৰোৱা নাই কাৰণ একেবাৰে দিল্লীটো ওলাই গ'ল তাৰপিছত পৰৱৰ্তী একো নাই যাব পাৰিলে আৰু ভাল বাহিৰে বাহিৰে মই সেইটো অঁ বাইদেউ নিজৰ মতে গ'লে কি কৰিবা তুমি যাবই নহয় আৰু
বান্ধৰ কথা কৈছোঁ আমি যিহেতু চাইনাত টিকৰজৰ পৰা তেনেকুৱা ডাঙৰ বান্ধ বনাইছে দিহা পৰামৰ্শই ল'ব লাগে পত্ৰ আছে ট্ৰান্সফাৰ কৰি যাওঁ মংগলদৈত আছিলোঁ কেইটামান এনেকৈ কৰি ৰ'ব মই গৈছোঁ হা থেংক ইউ এয়া ৰিমনৰ স্কুলৰ লিটিষ্টাৰ স্কুলৰ মিছ দেৱীনা বৰা তাক পাইছিলে মোৰ ছোৱালী একেলগে পঢ়া তাই ক'ত এতিয়া আপোনাৰ মোৰ ছোৱালী এতিয়া চেন্নাইত তাই অঁ চেন্নাইত পষ্টিং আছে ৰেকৰ্ডটো ব্ৰেক হৈ গ'ল নেকি মই আকৌ উঠিম ছাৰ হেৰি অকণ চাপৰি দিম অকলে উঠাইছা নেকি উজ্জ্বল বৰুৱা ধুনীয়া ফটো আহিছে তুমি 5টা বজাত আহি চাৰ ৰিপৰ্ট কৰি আহিম বুলি কৈছে অলপ নবীত আহি ৰৈ থাকিলেই হ'ল মানে আমি আহিম দেই সেইটোৱে কৰিম আহোঁ হয় আকৌ লগ পাম দেই হ'ব এই গাড়ীত দি দিবা থেংক ইউ ৰাতিপুৱা আপোনাৰ লগত দেখা নহ'ব আৰু খবৰবোৰ নিমিলে আচলতে এজন ল'ৰা যাব গাহৰি নহ'ব তোমাৰ থকাৰ ব্যৱস্থা হৈছেতো পুৱা 5টাত ওলাই যাম হা তুমি ছাৰক থৈ এজনক জালুকবাৰীত থৈ নম্বৰটো ক'বা যে মই থেংক ইউ কৈছোঁ দেই আৰু কিবা থাকিলে যোগাযোগ কৰিবা মোৰ কাৰ্ড আছেই চাগে তেওঁলোকক দি দিওঁ ল'ৰাকেইটাক যদি তোমালোকক ইমেইলটো লাগে ইয়াৰ পৰা লৈ ল'বা সেইখনত আছে আকৌ কেতিয়াবা মাতিলে আহিব আহি পেলাই তুমি বেলেগে গাড়ী লৈ অঁ ঠিক আছে ছাৰ গুড নাইট থেংক ইউ থেংক ইউ আৰু এটা কথা মানে গুৱাহাটী গৈ পেলাই মোক খালি মেছেজ এটা দি দিব থেংক ইউ আকৰ্ষণ কণাবোৰে সিঁচি দিলে আকৌ পুৰণি সপোনবোৰ